Hello everyone, good evening and welcome back to Pariksha Mitra. সকলো খবৰখন্দিয়া আৰু পৰীক্ষা মিত্ৰত আকৌ সকলোকে স্বাগতম জনাইছো। সো ইমান দিনৰ পৰা আমি ক্লাস কৰি আছো আৰু আজি হ'ব লাষ্ট ক্লাস। ওকে, অন্তিম ক্লাস এক্সামৰ যোৱাৰ আগতে আজি লাষ্ট আমি কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ বা কিছুমান এক্সপেক্টেড কোৱেশ্চন ডিসকাস কৰিম। ওকে, লাষ্ট ম্যাৰাথন বুলিও ক'ব পাৰে আৰু অহাকালিলে ধুনীয়াকৈ এক্সাম দিব আৰু সিলেকশন লৈ ল'ব, হয় না? এক্সাম ধুনীয়া হ'ব, সকলোৰে এক্সাম বঢ়িয়া হ'ব, টেনশন কৰিব নালাগে, বাস্ট নিজৰ বেষ্টটো দিবলৈ চেষ্টা কৰিব। ওকে, সো ইট ইজ আ লাষ্ট ক্লাস। ইয়েস, অসম পুলিচৰ বাবে লাষ্ট ক্লাসে হয়। ওকে, অলপ সময় দিব জাস্ট। বাকি সকলো খবৰ খাতি কেনে, এক্সাম ঠাইলৈ গৈ পাইছে নে নাই? সকলো যিসকলৰ মানে দূৰত আছিলে তেওঁলোকে গৈ পাইছে? ওকে, সো আজি ইমান দিন যিমানকেইটা ক্লাছ কৰিছিল তাৰে পৰাই কুৱেশ্যনবোৰ পাব আৰু আশা কৰিছোঁ আমাৰ এক্সামটো ভালেই হ'ব। ইয়েস, লাষ্ট ফাইট। ওকে, সো কি খবৰ খাতি সকলোৱে এবাৰ কৈ দিব, দেন উই আৰ ষ্টাৰ্টিং। ওকে, বহুত হেল্প কৰিছে আপোনাৰ ভিডিঅ', থেংক ইউ। ওকে, সকলোৰে এক্সাম ভালে হ'ব বুলি আশা কৰিছোঁ আৰু প্ৰাৰ্থনাও থাকিল ভগৱানলৈ, ৰাইট? সকলোৱে ধুনীয়াকৈ এক্সামটো দি আহক আৰু নিজৰ বেষ্ট দিব, সেইটোৱে বিচাৰোঁ। ওকে, নিশ্চয় বুকু হুম হুম কৰে, একো নাই। ওকে, লেটছ ষ্টাৰ্ট। আৰু তো জানেই এডিআৰই এণ্ড ফাউণ্ডেশ্যন বেচেছ নেক্সট যদি প্ৰিপেয়াৰ কৰিব মন আছে আহিব পাৰে পৰীক্ষা মিত্ৰত, দেখা পাইছে কেনে ক্লাছেছ হয়। ফাৰ্ষ্ট কুৱেশ্যন, ইজি কুৱেশ্যন, এক্সপেক্টেড কুৱেশ্যন। প্ৰাগজ্যোতিষৰ অৰ্থ কি? ইজি কুৱেশ্যন, ৰাইট? এইবিলাকতো কৰিছেই, কৰা কুৱেশ্যনেই হয়, জাষ্ট আমি সোনকালে কুৱেশ্যন কিছুমান কৰি যাম। ওকে, so what is the correct answer? Yes, city of eastern astrology, পূব জ্যোতিষৰ চহৰ হয়, ৰাইট? চলো আগে বঢ়ো, আগে বঢ়তে ফিৰ who associated with the ধুবি কপাৰ প্লেট ইনস্ক্ৰিপশ্যন? ধুবি কপাৰ প্লেট শিলালিপিৰ সৈতে কোনজন ৰজা জড়িত আছিল? ওকে, ৰজাজনৰ নাম কি? ভাস্কৰ বৰ্মন, বনমালা বৰ্মন, বৰ্মনা তৃতীয়, হৰ্ষবৰ্ধন। ধুবি কপাৰ প্লেটৰ লগত কোনজন জড়িত আছিল? সকলোৱে এনসাৰ কৰিব আজি। ওকে, আজি সকলোৰ পৰা এনসাৰ বিচাৰিছোঁ, মই এনসাৰ নকওঁ, চিধা চিধা এনসাৰ আহিব লাগে কুৱেশ্যন অহাৰ লগতে। Yes, option A is the correct answer. সকলোৱে লাইক কৰিব, লাষ্ট ক্লাছ হয়। ওকে, সো লাষ্ট লাইকও বুলি ক'ব পাৰে, এণ্ড যোৱাৰ আগতে শ্বেয়াৰো কৰিব পাৰে। আজি শ্বেয়াৰ কৰিলে কম্পিটিশ্যন নাবাঢ়ে। ওকে, সেইটো চিন্তা কৰিব নালাগে। অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ। ইয়েছ, ভাস্কৰ বৰ্মনৰ লগত জড়িত হয়। অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট, যোগিনী তন্ত্ৰ অনুসৰি কাৰটোৱা ৰিভাৰ আৰু খনকুশ নদীৰ মাজৰ ঠাইখিনিৰ নাম কি আছিলে? গোটেইটো কৰাইছিলোঁ যেতিয়া অসম হিষ্ট্ৰীৰ ক্লাছেছ কৰাইছিলোঁ। কোৱা, হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? যোগিনী তন্ত্ৰ অনুসৰি কাৰটোৱা ৰিভাৰ আৰু খনকুশ ৰিভাৰৰ মাজৰ ঠাইখিনি কি বুলি কোৱা হৈছিলে? অপশ্যন এ আহি আছে। কি হ'ব কালি, কি হ'ব? একো ভয় খাব নালাগে, ধুনীয়া হ'ব এক্সাম। ওকে, যিমান শিকিছে তাৰ পৰাই আহিব। চ' হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? য়েছ, ৰত্নপীঠ, কামপীঠ, স্বৰ্ণপীঠ, সৌমৰপীঠ, এই চাৰিটা ভাগত ভাগ কৰা হৈছিলে যোগিনী তন্ত্ৰ অনুসৰি, সুধিব পাৰে। ওকে, according to the mythology, which is the earliest dynasty of Assam? Most expected question, ডাইৰেক্ট কুৱেশ্যন পাই যাব পাৰে। পৌৰাণিক কাহিনী অনুসৰি অসমৰ আদিম বংশ কোনটো হয়? কিৰাত বংশ, অসুৰ বংশ, দানৱ বংশ, পুৰাণ বংশ? হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? লাষ্ট একেবাৰে প্ৰথম কোনটো আছিলে? অপশ্যন চি আহি আছে সকলোৰ পৰা। ওকে, তো অপশ্যন চি কি আছে? দানৱ। ইয়েছ, দানৱ বংশ ইজ দ্য কাৰেক্ট এনচাৰ। দানৱ ডাইনেষ্টি ইজ দ্য পাৰফেক্ট আনচাৰ। ওকে, চলো নেক্সট, who is believed to be the earliest king of Assam according to the mythology? এই দুটা কুৱেশ্যনৰ পৰা এটা থাকিব লাগে। পৌৰাণিক কাহিনী অনুসৰি অসমৰ আদিম ৰজা বা প্ৰথম ৰজা বুলি কাক কোৱা হৈছিলে? ঘটকাসুৰ, সম্ৰাসুৰ, ঘটকাসুৰ সৰি মহিৰংগ দানৱ। প্ৰথম ৰজা বুলি কাক কোৱা হৈছিলে? অপশ্যন ডি আহি আছে সকলোৰ পৰা, ধুনীয়া, মহিৰংগ দানৱে হয় পাৰফেক্ট এনচাৰ। চলো আগে বঢ়ো। নেক্সট, who succeeded মহিৰংগ দানৱ as a king of Assam? মহিৰংগা দানৱৰ পিছত নেক্সট ৰজা কোন হৈছিল? হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ?
অপশন ডি এগেইন ঘটকাসুর সম্রাসুর রত্নাসুর হতকাসুর ओके वेरी गुड चलो आगे बढ़ो ओके हतकासुर घटकासुर चलो नेक्स्ट Which dynasty was founded by Narakasura after the king Ghatakasur? Okay, after killing Ghatakasur. Ghatakasur হত্যা কৰি নৰকাসুৰে কোনটো বংশ প্ৰতিষ্ঠা কৰিছিল? নৰকাসুৰে সিম্পল ভাষাত ক'ব গ'লে নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি? মৌৰ্য বংশ, ভৌম বংশ, গুপ্ত বংশ, দানৱ বংশ কি আছিল? What is the correct answer? Option B, yes, ভৌম বংশ নৰকাসুৰৰ আছিল. Okay, option B is the correct answer. Next. According to the Huyen Sang, the two varieties of fruits. Huyen Sang কি কৈছিলে? আমাৰ কামৰূপত বা আমাৰ অসমত দুই প্ৰকাৰৰ ফল পোৱা গৈছিল, ফলবোৰৰ নাম কি আছিল? কঁঠাল আৰু নাৰিকল, জেকফ্ৰুইট এণ্ড কোকোনাটছ। CU কি লিখিছিলে? 1700 মাইল বুলি কৈছিলে, ৰাইট? শৰ্ট এণ্ড য়েল্লো কমপ্লেক্সনৰ বুলি কৈছিলে, হয় নাই? According to mythology, নৰকা ইজ বৰ্ন। নৰকা কাৰ পৰা জন্ম হৈছিল বুলি কোৱা হয়? অপশ্যন চি হ'ব কাৰেক্ট আনসাৰ, ৰাইট? কাৰ পৰা জন্ম হৈছিল নৰকাসুৰ? মাদাৰ আৰ্থ, ভূমি এণ্ড দ্য বৰা অৱতাৰ আছিলে বিষ্ণুৰ, বৰা অৱতাৰৰ পৰা। অপশ্যন চি হ'ব কাৰেক্ট আনসাৰ। ধুনীয়া। নেক্সট, হু ইজ কিং বানাস ডটাৰ? বান ৰজাৰ জীয়েক কোন আছিলে? দ্ৰৌপদী, উষা, সীতা, ৰাধা। ইজি, বহুত ইজি, বহুত হি জ্যাদা ইজি। তাৰপিছত আশীৰ্বাদ কৰিব, নিশ্চয় ভগৱানে আশীৰ্বাদ কৰিব। অ'কে, অপশ্যন উষা আহি আছে, ইয়েছ। উষা অনিৰুদ্ধৰ কাহিনী নিশ্চয় শুনিছা। নেক্সট, হুইচ ফেমাছ এছামিজ ড্ৰামা ডিপিক্টছ ইনচিডেণ্ট অফ উষা আৰু অনিৰুদ্ধৰ বিষয়ে? উষা অনিৰুদ্ধৰ বিষয়ে কোনখনত মেনশ্যন আছে? কুমাৰ হৰণ, কৰোৱা কুৱেশ্যন, ৰাইট? কুমাৰ হৰণ কোনে লিখিছিলে? যোৱাকালিৰ মক টেষ্টত আছিল নেকি? কোনে লিখিছিলে কুমাৰ হৰণ? অপশ্যন বি আহি আছে, লভ ইউ অল। অপশ্যন বি কুমাৰ হৰণ, ইয়েছ। আগত যোৱা। নেক্সট কুৱেশ্যন, কোনে লিখিছিলে? জলদি কৈ দিয়া এবাৰ। What was the capital of Vidarbha kingdom? বিদৰ্ভৰ ৰাজধানী ক'ত আছিলে? লাষ্ট ডে লাইট ৱেট, ইয়েছ, নিশ্চয়। অ'কে, সব মেথছৰ ক্লাছ চাইছা নাই? আজি সন্ধিয়াৰ ক্লাছটো 100টা কুৱেশ্যন কৰাই দিছিলোঁ। অ'কে, চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ, কুণ্ডিল। নেক্সট, ভানুমতী দ্য ডটাৰ অফ ভগদত্ত ৱাজ মেৰিড টু? ভানুমতী কাৰ লগত বিয়া হৈছিলে? অ'কে, চ' কাৰ লগত বিয়া হৈছিলে? ভগদত্তৰ জীয়েক। চ' অপশ্যন কাৰেক্ট আনসাৰ ইজ দুৰ্যোধন, ৰাইট? দুৰ্যোধনৰ লগত বিয়া হৈছিলে আৰু তেওঁৰ বিয়াৰ সময়তে গুৱাহাটীৰ দীঘলী পুখুৰী খনন কাৰ্য কৰাইছিলে ভগদত্তই। হোৱাট ৱাজ দ্য নেম অফ বলবৰ্মনছ ওৱান ডটাৰ? বলবৰ্মন প্ৰথমৰ জীয়েক বা ছোৱালীৰ নাম কি আছিলে? অমৃতপ্ৰভা, সমুদ্ৰপ্ৰভা, চন্দ্ৰপ্ৰভা, মেঘাপ্ৰভা। ইয়েছ, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ, অমৃতপ্ৰভা। ইয়েছ, পাৰফেক্ট, অমৃতপ্ৰভাহে হয় কাৰেক্ট আনসাৰ। অ'কে, ভেৰি গুড। চলো আগে বলো। নেক্সট, কি হ'ল আজি সকলো ক'ত গ'ল? টোপনি গ'ল নেকি অলৰেডি? অ'কে, নিশ্চয় ৰাজদা বুলি ক'ম, ইয়েছ, ৰাজদা বুলি ক'ব পাৰা, ছাৰ বুলি নক'লেও হ'ব। হু ৱাজ দ্য ফাৰ্ষ্ট বাৰ্মান ৰুলাৰ টু ডিক্লেয়াৰ ইণ্ডিপেণ্ডেন্স বিকেম ছ'ভাৰেইন? নিজকে সাৰ্বভৌম, ৰাইট? নিজকে ইণ্ডিপেণ্ডেন্স বুলি কোনে কৈছিলে? পুষ্য বৰ্মন, সমুদ্ৰ বৰ্মন, বালা বৰ্মন, মহেন্দ্ৰ বৰ্মন, যিজনে অশ্বমেধ যজ্ঞ কৰিছিলে, ৰাইট? চ' তেওঁ নিজকে কি বুলি কৈছিলে? ইণ্ডিপেণ্ডেণ্ট। কি সুধিছোঁ, কিবা কমেণ্ট আহি আছিল, গুচি গ'ল। অ'কে, চ' অপশ্যন কাৰেক্ট আনসাৰ মহেন্দ্ৰ বৰ্মন, ইয়েছ। মহেন্দ্ৰ বৰ্মনে নিজকে ইণ্ডিপেণ্ডেণ্ট বুলি কৈছিলে আৰু তেওঁৱে প্ৰথম আছিলে যিজনে কি কৰিছিলে? অশ্বমেধ যজ্ঞ কৰিছিলে, ৰাইট? অ'কে, কিবা কমেণ্ট এটা আহি আছে। মোৰ আজি ঢেকীয়াজুলিৰ নেতাজী বিদ্যামন্দিৰ হাইস্কুলত আছে এক্সাম। আচ্ছা আচ্ছা। হু ছাকচিডেড সুস্থিতা বৰ্মন আফটাৰ হিজ ডিফিট? পৰাজয়ৰ পিছত সুস্থিতা বৰ্মনৰ ঠাইত কোন ৰজা হৈছিল? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? ভাস্কৰ বৰ্মন, হৰ্ষ বৰ্মন, সুপ্ৰতিষ্ঠিতা বৰ্মন, পুলকেশিন দ্বিতীয়। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? জলদি জলদি কোৱা, কাৰেক্ট আনসাৰটো কি হ'ব? কমেণ্ট কৰি যোৱা। ত' হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? কি সুধিছে ইয়াতে? সুস্থিতা বৰ্মনৰ পিছত ৰজা কোন হৈছিলে? তাৰ ডাঙৰ ল'ৰা
সুপ্ৰতিষ্ঠিত বৰ্মন, ৰাইট। তাৰপিছত হৈছিল ভাস্কৰ বৰ্মন। Why was ভাস্কৰ বৰ্মন known as কুমাৰ ৰজা? ভাস্কৰ বৰ্মনক কুমাৰ ৰজা বুলি কিয় কোৱা হয়, ৰাইট। সো ডাইৰেক্টলি সুধিব পাৰে কুমাৰ ৰজা কোন হয়, ভাস্কৰ বৰ্মন হয়। তেওঁ কিয় কুমাৰ ৰজা বুলি কোৱা হৈছিল? কাৰণ বিয়া পতা নাছিলে, হয় নাই, আনমেৰিড আছিলে, সেইকাৰণে তেওঁক কুমাৰ ৰজা বুলি কোৱা হৈছিল। সো আনমেৰিড কোনটো অপশ্যনত আছে? Yes, option B is the correct answer, not married. Okay. Which king honored Bhaskar Barman at the conference held at Kannauj? Kannauj যেটো সন্মিলন হৈছিল তাত কোনজন ৰজাই ভাস্কৰ বৰ্মনক সন্মান জনাইছিলে, ৰাইট। সো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? এই কোৱেশ্চনটো অহাৰ চান্স থাকে। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? অপশ্যন বি। ইয়েছ, ভেৰি গুড, হৰ্ষবৰ্ধন। ইয়েছ, হৰ্ষবৰ্ধন আৰু ভাস্কৰ বৰ্মন কনৌজ। আৰু কোন কাক পঠিয়াইছিলে ভাস্কৰ বৰ্মনে? ৰাষ্ট্ৰদূত। অলৰেডি প্ৰিভিয়াছ ইয়াৰত অসম পুৰুষতেই সুধিছিলে, হংসবেগা, ৰাইট। মনত ৰাখিব, কৰাইছোঁ বহুবাৰ। হু ইজ কনচিডাৰ্ড দ্য ফাউণ্ডাৰ অফ পাল ডাইনেষ্টি অফ আছাম? অসমৰ পাল বংশ বা কামৰূপৰ পাল বংশৰ প্ৰতিষ্ঠাপক কাক কোৱা হয়? ত্যাগ সিংহ, ৰত্নপাল, ব্ৰহ্মপাল, হৰ্ষবৰ্ধন, কাক কোৱা হয়? পাল বংশৰ নিশ্চয় আশীৰ্বাদ আৰু মৰম সকলোৰ লগতে আছে। এক্সাম ধুনীয়া হ'ব, চিন্তা কৰিব নালাগে। অ'কে, লাইফত ইমান ফাষ্ট প্ৰেছাৰ ফিল কৰিছোঁ। প্ৰেছাৰ ফিল কৰিছা মানে তুমি চিৰিয়াছ আছিলা, হয় নাই? যিসকলে প্ৰেছাৰ ফিল কৰা নাই মানে চিৰিয়াছে নাছিলে। যিসকলে বিন্দাছ ঘূৰি ফুৰিছে এক্সামত, বহুতেতো এনেই ঘূৰি ফুৰে গৈ, হয় নাই? মেক্সিমাম নহ'ব এতিয়া আৰু। প্ৰেছাৰ ফিল কৰিছা তাৰমানে কষ্ট কৰিছা, এতিয়া তোমাৰ মনত আহি আছে মই পাৰিম নে নাই। নিশ্চয় পাৰিবা, সেইটোলৈ ডাউট নকৰিবা। যিমানখিনি পঢ়িছা ধুনীয়াকৈ পঢ়িছা, নিজৰ ওপৰত বিশ্বাস ৰাখিবা আৰু এক্সাম একেবাৰে শান্ত মনত, সেইটো মই বাৰে বাৰে কৈ আছোঁ, সেইটো মনত দিবা, হয় নাই? চলো, অপশ্যন চি ইজ দ্য কাৰেক্ট আনসাৰ, ব্ৰহ্মপাল আছিলে ফাউণ্ডাৰ। অ'কে, চলো নেক্সট। অমৃত হোৱাট ইজ অৰিমত্তা অলছ' ন'ন এজ? অৰিমত্তাক আন কি নামেৰে জনা যায়? অৰিমত্তাৰ আন কি নাম আছিলে? ভাস্কৰ বৰ্মন, গজাংক, দুৰ্লভ নাৰায়ণ, মহাভূতি বৰ্মন। অৰিমত্তা আন এটা নাম কি আছিলে? অ'কে, হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম। তামোলপুৰ হ'ব লাগে, পুৰণি অনুসৰি, নতুন অনুসৰি বজালি হ'ব লাগে। অপশ্যন চাই ল'বা কি দিছে। অ'কে, অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ। চৰি, পুৰণি অনুসৰি চাউথ চালমাৰা মানকাচাৰ হ'ব লাগে আৰু নতুন অনুসৰি বজালি হ'ব লাগে। তো চাই ল'বা অপশ্যনত কোনটো থাকে। অপশ্যন বি গজাংক ইজ দ্য কাৰেক্ট আনসাৰ, ৰাইট। হু ৱাজ দ্য হাজবেণ্ড অফ সতী সাধিনী? এই কুৱেশ্যনটো এক্সপেক্টেড হয়, এইটো নহয়, এই কুৱেশ্যনটো। সতী সাধিনী কোন বংশৰ আছিলে? চিধা কুৱেশ্যন উঠাব পাৰে, মনত ৰাখিব। অ'কে, চ' নীতিপাল, সাধক নাৰায়ণ, ধীৰ নাৰায়ণ, ধৰ্মধ্বজ পাল, কোন আছিলে হাজবেণ্ড? নীতিপাল বা নিত্যপাল। অ'কে, চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। আৰু এই কুৱেশ্যনটো সুধিব পাৰে কোন বংশৰ হয়, তেওঁ মনত ৰাখিব, চুতীয়া বংশৰ আছিলে। অ'কে, সতী সাধিনী দিৱস কেতিয়া পালন কৰা হয়? কেইদিনমান এপ্ৰিল মাহতেই পালন কৰা হয়। তাৰিখ মনত আছে নে নাই? 21 এপ্ৰিল। য়েছ, অ'কে, সতী সাধিনী দিৱস 21 এপ্ৰিল, এপ্ৰিল মাহৰ 21 তাৰিখত। কোচ বংশৰ ফাউণ্ডাৰ কোন আছিলে? কোচ ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে? ৰুদ্ৰসিংহ, বিশ্বসিংহ, নৰনাৰায়ণ, হৰিয়া মণ্ডল। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? ৱাইল্ড লাইফ স্নেকচুৱাৰী 17। ओके, व्हाट इज द करेक्ट आंसर बताओ। ऑप्शन बी বিশ্বসিংহ। यस, ऑप्शन बी इज द करेक्ट आंसर, परफेक्ट। বিশ্বসিংহ আছিলে কোচ বংশৰ প্ৰতিষ্ঠাপক। ओके, चलो। হোৱাট নেম ডিড মল্লদেৱ এজিউম হুৱেন হি এচেণ্ডেড দ্য থ্ৰন? ইম্পৰ্টেণ্ট কুৱেশ্যন। মল্লদেৱে যেতিয়া ৰজা হৈছিল তেওঁ কোনটো উপাধি গ্ৰহণ কৰিছিল? ৰুদ্ৰসিংহ, নৰনাৰায়ণ, বিশ্বসিংহ, লাচিত বৰফুকন। ইজি হৈ গ'ল অপশ্যন, বেলেগ অপশ্যনত দিব পাৰে, বাট কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? জলদি জলদি কোৱা, কাৰেক্ট আনসাৰটো কি হ'ব? বি আহি আছে। য়েছ, নৰনাৰায়ণৰ উপাধি লৈছিলে। অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ। আৰু শুক্লধ্বজ, ৰাইট, তেওঁৰ নৰনাৰায়ণে যেতিয়া ৰজা হৈছিলে, শুক্লধ্বজ, যাৰ আন এটা নাম আমি চিৰাৰাই বুলি চিনি পাওঁ, তেওঁক সেনাপতি বনাইছিলে। সুধিব পাৰে নৰনাৰায়ণৰ সেনাপতি কোন আছিলে? হু ৱাজ কালাপাহাৰ? কালাপাহাৰ কোন আছিলে? জেনেৰেল অফ সুলেইমান কাৰাৰাণী, ৰুদ্ৰসিংহ, কোচ কিংডম, কোন আছিলে কালাপাহাৰ? So what is the correct answer? আহোম ৰজা কি কাক কি বুলি কয়? এতিয়া ক'ত গোটেই লিষ্ট দিছিলোঁ, এতিয়া ক'ত? এতিয়াতো নাই। অ'কে, জলদি কোৱা, হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ?
সুলেইমান কাৰাৰাণী সেনাপতি আছিলে ইয়েছ অপশ্যন বি বিত আছে ন অপশ্যন বি এ কাৰেক্ট আনসাৰ হয় আগলৈ যোৱা নেক্সট হু ডিমলিছ দ্য কামাখ্যা টেম্পল কামাখ্যা মন্দিৰ কোনে ধ্বংস কৰিছিলে হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ 600 ষ্টুডেণ্ট আছে স্যাৰ কিমান পুলিচ হ'ব যি এই 600 জনেই হৈ যাব যদি এক্সামত পাৰফৰমেন্সটো ধুনীয়াকৈ ৰাখে এতিয়া চোৱা এই 10 পৰা 11 2 ঘণ্টা ন 2 ঘণ্টাৰ সময় যদি নিজৰ বেষ্ট দিব নোৱাৰে ইমান দিনৰ মেহনত বেকাৰ হৈ যাব ওকে সো এই 2 ঘণ্টা নিজৰ বেষ্ট দিবলৈ চেষ্টা কৰিব আৰু ধুনীয়াকৈ দিব এই 2 ঘণ্টাই ডিসাইড কৰি দিব কোন পুলিচ হ'ব কোন পুলিচ নহ'ব তো সেইটো মনত ৰাখিব So what is Majuli district area? Majuli district area nokure kiyo iman porisan hoy ase. Option B is the correct answer. Kala Pahar dhongkho korisile. Who rebuilt the Hoygrib Madhav temple? Eta Kamakhya mondir kune nirman koraisile. Punor nirman kune koraisile eta to janei kuntu paharot ase. Okay. So nirman kune koraisile Narakasur. Okay. Punor nirman koraisile Narnarayone. Who rebuilt the Hoygrib Madhav temple of Hajur? Hajur Hoygrib Madhav Mandir Puner Nirman Kune Koraisile. Hoygrib Madhav Mandir Kune Nirman Koraisile. What is the correct answer? Yes, Ragudeva is the correct answer. Ragudeva Hajur Hoygrib Madhav Mandir Puner Nirman Koraisile. Option B is the correct answer. Okay, who was Raghudev? Etu question to Bohubar Hudise Raghudev Kun asile. But Raghudev Kar Putro asile. Eneke question to Hude. Okay, Narayana Putro asile. Silarair Putro asile, brother of Biswahinkor brother asile, commander in chief asile, Khanapoti asile, Kun asile. Monikut Paharot, yes. So what is the correct answer? Raghudev, Silarai, son of Silarai. Silarair Putro asile. Translation wrong hoyase. In which hill is the Hoygrib Madhav temple located? Hoygrib Madhav Mandir kuntu paharot ase. Bohubar koraisu, eblak to wrong hoboi nalage. Hoygrib Madhav Mandir Monikut Pahar, then Citrasol Pahar, Bhasmasol Pahar, Khindhasol, sab korwa hoise hoy na what is the correct answer Monikut yes Monikut Paharote ase option A is the correct answer next who did the Parikshit send to Pratap Singh to seek Ahom support Parikshite Ahomor সমৰ্থন লবলৈ কাক পঠিয়াইছিলে his son his daughter Mongoldohi his minister his army commander কাক পঠিয়াইছিলে Ahomor support লবলৈ কাক পঠিয়াইছিলে নাম কি আছিল আপনি কাট অফ হাই কৰিব আপুনি নেতাজী বিদ্যা মন্দিৰ হাই স্কুল দেখে জুলি আহিব আচ্ছা তো অপশন বি ইজ দ্য কারেক্ট আনসার হিজ ডটার মঙ্গলদহি রাইট কাক পঠিয়াইছিল মঙ্গলদহিক পঠিয়াইছিল মঙ্গলাদহি বা মঙ্গলদহি অপশন বি ইজ দ্য কারেক্ট আনসার গুহাই কমল আলী কানেক্টস হুইচ টু প্লেসেস গুহাই কমল আলী কোন দুখন ঠাই সংযোগ কৰে বহুবাৰ কৰাইছো কোৱা ওকে গুহাই কমল আলী কোন দুখন ঠাই সংযোগ কৰে কোচবিহাৰ আৰু নাৰায়ণপুৰ yes লখিমপুৰৰ অপশন এ ইজ দা কারেক্ট আনসার কোচবিহাৰ আৰু নাৰায়ণপুৰ ওকে লেংথ দৈৰ্ঘ্য কিমান আছিল মনত আছে কিমান মাইল আছিল কোৱা সোনকালে কোৱা গুহাই কমল আলীৰ মাইল কিমান আছিল ডিসটেন্স কিমান আছিল 350 মাইল ওকে who were the two kings involved in the signing of treaty of Majuliৰ সন্ধি এটো যোৱাকালি আছিল 1563 ৰাইট কাৰ মাজত হৈছিল আহোম আৰু কোচ সকলৰ মাজত So, hey, Rosa Hokolor Nam ki asile, Sailwa. C. Sukhamfa Rudradev na. Option A is the correct answer. Narnarayan aru Sukhamfa asile. Hey, Homoy Rosa Majulir Sukti aru Ahom aru Kush Hokolor Marat hoisile, Pudiwa Ketia hoisile. 1563 hoisile. Where was the Sukhafa, the founder of Ahom Kingdom born? Sukhafar Jonmo Kot hoisile. Ahom Raizor ba Ahom Hamraizor Potistapok. Sukafar তেওঁৰ জন্ম কত হৈছিল টাইশান মুংমাও বা মাউলুং হুকং ভেলি ইউনান তেওঁৰ জন্ম কত হৈছিল ওকে yes again option B is the correct answer মুংমাও বা মাউলুঙত তেওঁৰ জন্ম হৈছিল ওকে very good next who were considered the progenitors of Ahoms এটো কৰাইছিল আহোম সকলৰ পূৰ্বপুৰুষ কাক বুলি কোৱা হয় খুনলুং এণ্ড খুনলাই তেওঁলোকৰ পূৰ্বপুৰুষ বুলি কোৱা হয় তেওঁলোকৰ দেৱতা আৰাধ্য দেৱতা বুলি হুমদেও কোৱা হয় ওকে চলো আগে বড়ো who was the founder of the great Ahom kingdom यार ये कोई क्वेश्चन हुआ ना बताओ जरा আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল এটো কাৰো ৰং হবই না লাগে আৰু নহবই ৰাইট অপচন এ ইজ দা কারেক্ট আনসার সুকাফা অপচন এ ইজ দা কারেক্ট আনসার ওকে সো আহোম সাম্ৰাজ্য কেতিয়া প্ৰতিষ্ঠা হৈছিল মনত আছে নাই
কেতিয়া আহিছিলে কেতিয়া প্ৰতিষ্ঠা কৰিছিলে প্ৰথম ৰাজধানী ক'ত আছিলে এটো তো বহুত মনত থাকিবই এতিয়া 1228 ত আহি পাইছিল ওকে ইয়েস 1253 ত চৰাইদেউ ৰাজধানী পাতিছিলে ওকে 1215 ত মুংমাও এৰিছিলে through which pass did Sukafa march to enter the plains Sukafa তো কোনটো প্ৰৱেশেৰে আহিছিলে কোনটো পাছেৰে আহিছিলে ফাংসু পাস নাংয়াং পাস দিসাং পাস দিখৌ পাস কোনটো গিৰি পথেৰে আহিছিলে what is the correct answer ফাংসু পাছেৰে আহিছিলে very good option a is the correct answer যদি খুদে কোনটো ৰেঞ্জেৰে আহিছিলে পাটকাই ওকে পাটকাই পৰিখৰ where did he establish the first capital of Ahomor sorry প্ৰথম ৰাজধানী ক'ত আছিলে চৰাইদেউত আছিলে easy question option b next in which year was the first capital of Ahom established আহোমসকলৰ প্ৰথম ৰাজধানী কেতিয়া established হৈছিল 1253 1253 option b is the correct answer next মুংডুন সুনখামৰ অৰ্থ কি জলদি কোৱা মুংডুন সুনখামৰ অৰ্থ কি বুজায় আজিও লাইকৰ কাৰণে ক'ব লাগিব নে at least 600 প্লাস আছে আৰু 300 জনেহে লাইক কৰিছে হাই লাষ্ট দিনও ক'ব লাগে বলে সোণালী বাগিচাৰে ভৰা এখন দেশ yes option b is the correct answer a country full of golden gardens which two important ministerial ports Sukafa দিনত কোনটো আছিল বৰগুহাই আৰু বুঢ়া গুহাই ওকে সো প্ৰথম বৰগুহাই কানাংগন আৰু ক্লিংনো মংগাৰি বুঢ়া গুহাই আছিল option a is the correct answer next which Pala king rebuilt Sri Durjaya as capital okay sorry rebuilt নহয় which Pala king built Sri Durjaya capital ৰাজধানী হিচাপে কোনে বনাইছিল ব্ৰহ্মপাল ইন্দ্ৰপাল গোপাল ৰত্নপাল কাৰ আছিল what is the correct answer আশীৰ্বাদ কৰিব নিশ্চয় option b is the correct answer d option b okay so what is the correct answer option d Ratnapal yes Ratnapale বনাইছিল Sri Durjaya Hoygrib Madhav temple was built during the reign of Hoygrib Madhav মন্দিৰ কাৰ দিনত বনোৱা হৈছিল বৰ্মন সকলৰ দিনত কুশ সকলৰ দিনত পাল সকলৰ দিনত আহোম সকলৰ দিনত কাৰ দিনত বনোৱা হৈছিল কিমান কোৱেশ্চন আছে 300 something okay so option c is the correct answer পাল বংশৰ দিনত বনোৱা হৈছিল who is known as বামুনি কোঁৱৰ বুলি কাক কোৱা হয় সুখামফা সুডংফা সুহুংমুং সুক্লেংমুং বামুনি কোঁৱৰ বুলি কাক কোৱা হৈছিল বামুনৰ ঘৰত ডাঙৰ দীঘল কোন হৈছিল yes option b is the correct answer very good so সুডংফা is the correct answer আৰু এই তেওঁৰ ওপৰত আৰু এটা কোৱেশ্চন এইটোৱে বনায় কাৰ দিনৰ পৰা আহোম সাম্ৰাজ্যত হিন্দু ধৰ্মৰ আৰম্ভণি হৈছিল বুলি কোৱা হয় right answer who was the first king to perform coronation ceremony ৰাজ অভিষেক অনুষ্ঠান যাৰ নাম কি আছিল হিঙৰি ঘৰ উঠা হয় না হিঙৰি ঘৰ উঠা ceremony উৎসৱ বা অনুষ্ঠান কোনে কৰিছিল প্ৰথমে সুকামফা সুডংফা সুহুংমুং and সুক্লেংমুং again same answer সুডংফা is the correct answer okay who is known as দিহিঙীয়া ৰজা বুলি কাক কোৱা হয় দিহিঙীয়া ৰজা বুলি কাক কোৱা হয় দিহিঙীয়া ৰজা কোন আছিল সুহুংমুং yes option b is the correct answer সুহুংমুং দিহিঙীয়া ৰজা বুলি কোৱা হৈছিল okay who was the first to use স্বৰ্গনাৰায়ণ title স্বৰ্গনাৰায়ণ উপাধি লোৱা প্ৰথম ৰজা কোন আছিল important question directly উঠায় স্বৰ্গনাৰায়ণ উপাধি লোৱা প্ৰথম আহোম ৰজাজন কোন আছিল yes again correct answer আটাইকেইটা answer b তে আহি আছে যে কি মেথছৰ সেম হৈ আছিল ইয়াতো সেম হৈ আছে সুহুংমুং is the correct answer yes okay সুহুংমুঙক কোৱা হয় স্বৰ্গনাৰায়ণ তেওঁ প্ৰথম উপাধি লৈছিল which Ahom king made the capital Sorgoya near the Dihing river কোনজন আহোম ৰজাই দিহিং নদীৰ ওচৰৰ সৰগুৱাত ৰাজধানী বনাইছিল এইভাবে তেওঁক দিহিঙীয়া ৰজা বুলিও কোৱা হয় what is the correct answer okay so what is the correct answer yes option c chalo next the first Mohammedan invasion took place প্ৰথম মুহাম্মদ আক্ৰমণ কেতিয়া হৈছিল 27 32 39 40 কোৱা correct answer to কি হ'ব correct answer to কি হ'ব কৰি যোৱা সকলে very good so 32 1532 chalo next the post of Hodiakhua Guhai was created during the reign of Hodiakhua Guhai pod কোনজন ৰজাৰ দিনত বনোৱা হৈছিল সুহুংমুং সুহেনফা সুকাফা
none of this. Yes, what is the correct answer? Khodia khwa guhai pod kone banaisile? Suhungmunge banaisile. Option A is the correct answer. Very good. Okay, aru prothom khodia khwa guhai kun hoisile? Mon ase nai? Prothom khodia khwa guhai hua ব্যক্তিজন কোন? Option Farsengmung. Yes, so next. Okay, who made conspiracy to kill Suhungmung? Suhungmungক হত্যা কৰাৰ ষড়যন্ত্ৰ কোনে কৰিছিলে? Okay, Suklingmung, Sukhamfa, Pratap Singha, Hayat Khan. Okay, Suhungmungক হত্যা কৰিবলৈ কোনে ষড়যন্ত্ৰ ৰচিছিলে? Correct answer to কি হ'ব? আৰু option A, B, 47 to Sudangpa. Oh, 47 to Sudangpa কি আছিল? 47. Okay, পিছত চাম. What is the correct answer? ইয়াৰ answer কৰিলো আগতে. Suklingmung. Yes, Suklingmung is the correct answer. Suklingmung তেওঁৰ পুত্ৰ হত্যাৰ ষড়যন্ত্ৰ কৰিছিলে. Suklingmung is the correct answer. Okay, option A is the correct answer. Suklingmung. Suklingmung কাৰ কাৰ আহিছে? Very good. চলো আগে বঢ়ো. Who is also known as Khura Roja or Lame King? Important question. Khura Roja আৰু Lame King কাক কোৱা হয়? Khura Roja বুলি কোনজন ব্যক্তিক জনা যায়? এটো যোৱাকালি আমি কৰিছিলো। এনেকে আছে নেকি? Suklingmung, Sukhamfa, Pratap Singha, Hayat Khan. একে অপশন আহি আছে কো। Khura Roja বুলি কোনজনক কোৱা হৈছিল? Khura Roja. Option B, Sukhamfa. Okay, so Sukhamfa এটো ইম্পর্টেন্ট হয় আৰু এটা আছে Lora Roja এটো ইম্পর্টেন্ট হয় ওকে Sukhamfa is the correct answer option B again চলো আগে বঢ়ো নেক্সট গজপতি বুলি কাক কোৱা হৈছিল গজপতি বুঢ়া ৰজা বুদ্ধি স্বৰ্গনাৰায়ণ একেজন ব্যক্তি কোন আছিল Suhenfa Susengmung Suhungmung none of the above যাৰ আহোম নাম কি আছিল প্ৰতাপ সরি হিন্দু নাম আছিল আহোম নামটো কি হয় yes Susengfa option B again Susengfa is the correct answer যাৰ আহোম নাম এটো আছিল আৰু হিন্দু নাম আছিল প্ৰতাপ সিংহ ৰাইট প্ৰতাপ সিংহ তেওক গজপতি বুঢ়া ৰজা বুঢ়ী স্বৰ্গনাৰায়ণ এই তিনি চাৰিটা উপাধিৰে জনা যায় ওকে নেক্সট গজপতি আৰু গজংক কনফিউজন হ'ব নালাগে গজংক অলপ আগতে আছিল অৰিমুত্তা Queen Khadini was belong to most important question most expected question Rani Khadini কোন বংশৰ হয় অলপ আগতে আমি ডিসকাস কৰিছিলো Khoti Khadini চুটিয়া বংশৰ আছিল okay option C is the correct answer first Ahom Mughal war took place in প্ৰথম আহোম আৰু মোগলৰ যুদ্ধ কেতিয়া হৈছিল first আৰু last is important okay last আছিল ইটাখুলিৰ যুদ্ধ right 1682 প্ৰথমটো কেতিয়া হৈছিল হেতু খুদিছে ইয়াতে 1615 Okay, so 1615 again. Yes, 1615 is the correct answer. প্ৰথমটো আহোম আৰু মোগলৰ মাজত 1615 ত হৈছিল বৰালি yes বৰালি যুদ্ধ বুলি কোৱা হয় Who is also known as ধৰ্মনাৰায়ণ ধৰ্মনাৰায়ণ উপাধিৰে কাক জনা যায় বালিনাৰায়ণ নৰনাৰায়ণ শিলাৰায় none of this Okay, so আৰু আহোম আৰু মোগলৰ অন্তিম সংঘাত ইটাখুলিৰ যুদ্ধ Okay, হেটিও খুদে 1682 1682 Yes, option A is the correct answer. Hobo Balinarayan, Dharmanarayanar upadhi loisile. Treaty of Okhur Ali was signed in Okhur Alir Khondi ketia khakkhorita hoisile. Okhur Ali 1650, 15, 1628, 1639, 1640. Okhur Alir Khondi. Yes, 1639. Very good. Option C is the correct answer. 1639 hoise Okhur Alir Khondi. Okhur আলিৰ সন্ধি কাৰ কাৰ মাজত হৈছে সকলোৱে কমেন্ট সেকশনত জনাব লাগে ওকে অখুৰ আলিৰ সন্ধি কাৰ কাৰ মাজত হৈছিল 1639 ভেৰি গুড অপচন সি ইজ দা কাৰেক্ট আনসাৰ সকলোৰে আহি আছে ধুনিয়াকে আহোম আৰু মোগলৰ মাজত হৈছিল ইয়েস ভেৰি গুড ওকে মোমাই তামুলি আৰু ইয়াত আছিল আলায়াৰ খান ইয়েস দা ট্ৰিটি অফ ওকে আহিয়ে গলিয়াতে ট্ৰিটি অফ অখুৰ আলিৰ সন্ধি আহোম আৰু মোগল অপচন সি ওকে অপচন সি ইজ দা কাৰেক্ট আনসাৰ হ'ব ইয়েস আগে বঢ়ো Who is known as Noria Roja? কোনজনক Noria Roja বেমাৰী আছিল ৰাইট Noria Roja বুলি কাক জনা গৈছিল What is the correct answer? Surampa, Sutinpa, Sutamala, Sokrodoj সিংহ Okay. Yes, again perfect. Okay. So এইকিটা নিকনেম বোৰ চাই যাব Sutingpa তেও কোৱা হৈছিল Noria Roja
Who assumed the title, Hindu title, Joydhos Singho? Joydhos Singho কাৰ হিন্দু উপাধি আছিলে? Joydhos Singho কাৰ আছিলে? Suramfa, Sutingfa, Sutamala, none of this. Joydhos Singho, Sakradhos Singho, Udayaditya Singho. এই কেইজন ইম্পৰ্টেণ্ট হয়। Sutamala, yes. Okay, chalo next. Who is also known as Bhogoniya Raja? Right, Bhogoniya Raja বুলি কাক কোৱা হৈছিলে? ভগনীয়া বুলি কাক কোৱা হৈছিলে? Suramfa, Sutingfa, Joydhos Singho, none of this. Okay. Yes, Joydhos Singho, option C is the correct answer. The Bhogoniya Raja বুলি কোৱা হৈছিলে। Treaty of Gilazori Ghat, Gilazori Ghator সন্ধি কেতিয়া হৈছিলে? Important question. Gilazori Ghator সন্ধি কেতিয়া হৈছিলে? 1662, 1663, 1664, 1665. Gilazori Ghat. জলদি বাতাও। 1660 কিমান আহি আছে? Yes, okay, so again 1663 আহি আছে। Very good. মিৰ জুমলা অহাৰ নেক্সট বছৰত। Very good. মিৰ জুমলা কেতিয়া আহিছিলে তেন্তে? 1663 is the correct answer. Okay, মিৰ জুমলা কেতিয়া আহিছিলে সুধিব পাৰে। জলদি বাতাও। স্পিড কৰক। কোন হয় আৰু স্পিড কেনেকৈ কৰে মানুহ? 1662 is the correct answer. Yes. Okay, what was the Ahom name of Sakradhos Singho? Sakradhos Singhor Ahom নাম কি আছিলে? What is the correct answer? জলদি বাতাও। Sakradhos Singhor Ahom নাম কি আছিলে? B আহি আছে Supungmung. Okay, chalo, very good option. B Supungmung. Chalo. Lasit Borfukon, who was the father of Lasit Borfukon? Lasit Borfukonor পিতৃৰ নাম কি আছিলে? Konseng, Sakradhos Singho, Udayaditya Singho, Mumai Tamuli. তেওঁৰ পিতৃৰ নাম কি আছিলে? Option D আহি আছে Mumai Tamuli asile বুলি। Yes, very good. Option D is the correct answer. Lasit Borfukonor জন্ম কত হৈছিল মনত আছে নাই? আৰু তেওঁৰ মৃত্যু তেওঁৰ মৈদাম কত আছে? Mumai Tamuli is the correct answer. Okay. Jorhat. Okay, তেওঁৰ মৈদাম কত আছে সেইটো ইম্পৰ্টেন্ট কোৱেশ্চন হয়। বহুবাৰ কৰাইছো। Yes, Jorhator 125 ফুটৰ ৰিসেন্টলি স্ট্যাচু লগোৱা হৈছে, ৰাইট? Yes. চলো নেক্সট। Okay, where was Lasit Borfukon born? Lasit Borfukonor জন্ম কত হৈছিলে? Okay, শিৱসাগৰত, গুৱাহাটীত, চৰাইদেউত, যোৰহাটত। What is the correct answer? Okay, very good. Correct answer আহি আছিলে তেওঁৰ জন্ম কত হৈছিলে? চৰাইদেউ। Okay, very good. আৰু তেওঁৰ মৈদাম কত আছিলে? যোৰহাটত তেওঁৰ মৈদাম আছে, মনত ৰাখিব। How far is Lasit Borfukon Moidams from the Gibbon wildlife? Gibbon যেটো স্নাকচুয়ারি আছে গিবনৰ ওচৰতেই আছে। 8 কিলোমিটাৰ, এটো ইম্পৰ্টেন্ট ইমান নহয়। Okay, 8 to 10 কিলোমিটাৰৰ ডিফাৰেন্সত আছে, মনত ৰাখিব। Okay, who was the general of Mughal during the Saraighat? এই কোৱেশ্চনটো খুদে সৰাইঘাটৰ যুদ্ধৰ সময়ত কাৰ মুঘলৰ সেনাপতি কোন আছিলে? এডিআৰটো খুদিছিল এই কোৱেশ্চনটো। Ram Singh. Yes, Ram Singh is the correct answer. Ram Singh এই আছিলে। অপশন নাম্বার কোনটো হ'ব? Ram Singh কত আছে? অপশন ডি আছে Ram Singh. ওকে, চলো নেক্সট। আৰু ৰজা আছিলে ঔৰংজেব, হয় নাই? চলো নেক্সট। Who was the king of Ahoms during the battle of Saraighat? Saraighator যুদ্ধৰ সময়ত আহোমৰ ৰজা কোন আছিলে? আৰু কেতিয়া হৈছিল Saraighator যুদ্ধ? Option A is the correct answer. আহি আছে উদয়াদিত্য সিংহ। Okay, 1671 Saraighator যুদ্ধ। Very good. চলো next. Who was the Mughal emperor during the Saraighat battle 1671? Saraighator যুদ্ধৰ সময়ত মুঘল সম্ৰাট কোন আছিলে? ঔৰংজেব। এটো অলপ আগতে আমি ডিসকাস কৰিলো, ৰাইট? কত যোৱা next? Who poisoned উদয়াদিত্য সিংহ? উদয়াদিত্য সিংহক বিষ কোনে দিছিলে? জলদি বাতাও, কোনে বিষ দিছিলে? Correct answer to কি হ'ব? Deborah. Yes. Okay, so option number C is the correct answer. Deborah. Okay, what was the Ahom name of Ramdhos Singho? Ramdhos Singhor Ahom নাম কি আছিলে?
অপশন ডি আগৰটো অপশন কিমান ডিত আছিল নে নহয় অপশন সিত আছিল সি আছিল লাষ্ট ওকে চলো আগে বড় জলদি জলদি কোয়েশ্চন আৰু বহুত আছে ওকে অপশন সি ইজ দ্য কারেক্ট আনসার শুক্লাম্ফা রামধ্বজ সিংহ ওকে হুম রামধ্বজ সিংহ মেড বৰবৰুৱা ৰামধ্বজ সিংহই কাক বৰবৰুৱা বনাইছিলে দেৱৰাক বনাইছিলে দেৱৰাই আৰু ই মিলি বিষ দিছিলে হয় নাই সো সি ৰজা হৈছিলে আৰু দেৱৰাক সেনাপতি বনাইছিলে অপশন বি ইজ অপশন দেৱৰা কত আছে সিত আছে সি ইজ দ্য কারেক্ট আনসার হু ওয়াজ গুরু অফ শংকৰদেৱ মহাপুৰুষ শংকৰদেৱৰ গুৰুজনৰ নাম কি আছিলে ইম্পৰ্টেন্ট কোয়েশ্চন ওকে চান্দিবৰ চানসাই মহেন্দ্ৰ কণ্ডলী নৰনাৰায়ণ শংকৰদেৱৰ লগত আৰু মাধৱদেৱৰ লগত কুৱেশ্যন এক্সপেক্টেড হয় বহুবাৰ মই কৈ আছিলোঁ ওকে অপশন সি আহি আছে মহেন্দ্ৰ কণ্ডলী ইয়েছ অপশন নাম্বাৰ সি ইজ দ্য কাৰেক্ট আনসাৰ মহেন্দ্ৰ কণ্ডলী হু ৰিকুৱেষ্ট ৰাম সৰস্বতী টু ট্ৰান্সলেট দ্য ভাৰ্চেছ অফ মহাভাৰতা মহাভাৰতৰ পদবোৰ অনুবাদ কৰিবলৈ ৰাম সৰস্বতীক কোনে অনুৰোধ কৰিছিলে চিলাৰায় দুৰ্লভ নাৰায়ণ বিশ্বসিংহ ৰঘুদেৱ ওকে চিলাৰায় দুৰ্লভ নাৰায়ণ বিশ্বসিংহ ৰঘুদেৱা ওকে চলো জলদি জলদি কোৱা কমেন্ট সেকশন কি আহিব দুৰ্লভ নাৰায়ণৰ ৰাজসভাত আছিলে ওকে সো নেক্সট এইটো কোৱেশ্চন এসাইড সুধিছিলে লৰা ৰজা বা বয় কিং কোন হয় ওকে লৰা ৰজা বা বয় কিং বুলি কাক জনা যায় সুলিকুফা আছিলে ওকে সুলিকুফা লৰা ৰজা বা বয় কিং অপশন বি ইজ দ্য কারেক্ট আনসার এসাইড হুডা পেপার আছে কোৱেশ্চন আছিলে এইটো লৰা ৰজা কোন আছিলে হু ওয়াজ দ্য ওয়াইফ অফ গদাপানী ইম্পৰ্টেন্ট কোৱেশ্চন হয় গদাপানীৰ পত্নীৰ নাম কি আছিলে জয়মতী কুঁৱৰী ভানুমতী সতী সাদিনী নান অফ দিস ওকে গদাপানী পত্নীৰ নাম কি আছিলে সতী জয়মতী ইয়েস অপশন নাম্বাৰ এ ইজ দ্য কারেক্ট আনসার গদাপানী বা গদাধৰ সিংহ রাইট অপশন এ ইজ দ্য কারেক্ট আনসার গদাপানী ফ্লেড টু হুইচ অফ দ্য ফলোইং হিল গদাপানী কলৈ পলায়ন কৰিছিলে রাইট সুলিকুফা বা লৰা ৰজাৰ আতংকত মিকিৰ হিল খাচী হিল নগা হিল ডবকা হিল নগা হিল মিকিৰ হিল খাচী হিল কলৈ নগা হিললৈ নাগা পাহাৰলৈ গৈছিলে নগা পাহাৰ জয়মতী ডাইড ইন উইচ প্লেস সতী জয়মতীৰ মৃত্যু কত হৈছিলে জেৰেঙা পথাৰ কেৰেঙা পথাৰ নাগালেণ্ড নাগা পথাৰ সতী জয়মতী দিৱস কেতিয়া পালন কৰা হয় মনত আছে অপশন এ জেৰেঙা পথাৰ ইয়েস জেৰেঙা পথাৰত মৃত্যু হৈছিলে সতী জয়মতীৰ 27 মাৰ্চ তাৰিখে সতী জয়মতী দিৱস পালন কৰা হয় এক্স্যাক্টলি মনত ৰাখিব 27 মাৰ্চ নেক্সট গদাপানী অর গদাধৰ সিংহ ascended the throne in which year so what is the correct answer 1681 okay so it is important নহয় দুধৰ আলী was built during the reign of দুধৰ আলী কাৰ দিনত বনোৱা হৈছিল নৰনাৰায়ণ সিংহ ৰুদ্ৰ সিংহ সুপাতফা সুলিকুফা সুপ্লিকফা 1681 ত ৰজা হৈছিল তো দুধৰ আলী কাৰ দিনত বনোৱা হৈছিল দুধৰ আলী ভেৰি গুড অপশন নৰনাৰায়ণ নহয় নৰনাৰায়ণৰ দিনত গোহাই কমল আলী আছিল দুধৰ আলী অপশন কি আহি আছে জলদি জলদি কোৱা ইয়েস কাৰ দিনত তাৰপিছত দুধৰ আলী অকা আলী সুপাতফা কোন আছিল সুপাতফা কাৰ আহোম নাম হয় কোনজন ৰজাৰ আহোম নাম আছিল সুপাতফা জলদি কোৱা ইয়েস গদাধৰ সিংহৰে আহোম নাম হয় সুপাতফা সো অপশনৰ গদাধৰ সিংহ দিব পাৰে বা গদাপানীও দিব পাৰে বেটেল অফ ইটাখুলি ফৰ্ট ইম্পৰ্টেন্ট কোৱেশ্চন আহোম আৰু মোগলৰ মাজৰ অন্তিম ফাইট অন্তিম লাষ্ট বেটেল সো what is that কেতিয়া হৈছিল 1682 right option c is the correct answer 1682 চনত হৈছিল ওকে চলো নেক্সট what was the ahom name of ৰুদ্ৰ সিংহ ইম্পৰ্টেন্ট কোৱেশ্চন হয় ৰুদ্ৰ সিংহৰ আহোম নাম কি আছিল সুখ্ৰাংফা সুতানফা সুপাতফা none of the above what is the correct answer option a ahi ase sukrangfa yes sukrangfa asile correct answer option number a is the correct sukrangfa which is the biggest tank in Assam অসমৰ আটাইতকৈ ডাঙৰ পুখুৰী কোনটো তো জয়সাগৰ পুখুৰী অসমৰ বুলি নহয় গোটেই এছিয়াৰ ভিতৰতে আটাইতকৈ ডাঙৰ মেন মেড পুখুৰী মানুহে নিৰ্মিত পুখুৰী ওকে জয়সাগৰ পুখুৰী ৰুদ্ৰ সিংহ shifted his capital from গড়গাঁও to which place ৰুদ্ৰ সিংহই গড়গাঁওৰ পৰা কোন ঠাইলৈ ৰাজধানী লৈ গৈছিল যোৰহাট ডিব্ৰুগড় কামৰূপ ৰংপুৰ what is the correct answer
কলৈ লৈ গৈছিলে ৰংপুৰ যেটো আজিৰ দিনত আমি কি বুলি জানো শিৱসাগৰ বুলি জানো অপচন ডি ইজ দ্য কাৰেক্ট আনসাৰ হু ইন্ট্ৰোডিউস দ্য পাইক সিস্টেম পাইক প্ৰথা কোনে আৰম্ভ কৰিছিলে ওকে ৰুদ্ৰসিংহ মোমাই তামুলী লাচিত বৰফুকন গদাধৰ সিংহ কাৰ দিনত নহয় কোনে ইন্ট্ৰোডিউস কৰিছিলে হু ইন্ট্ৰোডিউসড মোমাই তামুলী ভেৰি গুড অপচন নাম্বাৰ বি ইজ দ্য কাৰেক্ট আনসাৰ মোমাই তামুলী বড়ো নেক্সট হু ওয়াজ ৰেসপন্সিবল ফৰ সুপাৰভাইজিং 6000 পাইক 6000 পাইকৰ দায়িত্ব কাৰ আছিলে বা তেও কি বুলি কোৱা হৈছিল শইকিয়া হাজৰিকা ফুকন ৰাজখোৱা 6000 ফুকন বুলি কোৱা হৈছিল yes exactly ফুকন বুলিয়ে কোৱা হৈছিল অপচন নাম্বাৰ সি ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট ট্ৰিটি অফ ইয়াণ্ডাবু ওয়াজ সাইন বিটুইন ইয়াণ্ডাবুৰ চুক্তি বা সন্ধি কাৰ মাজত হৈছিল কেতিয়া হৈছিল অপচন চাই লৈ আনসাৰ কৰা অপচন সি আহি আছে এগেইন বাৰ্মিজ এণ্ড ব্ৰিটিছ yes বাৰ্মিজ আৰু ব্ৰিটিছ সকলৰ মাজত হৈছিল ইয়াণ্ডাবু ওকে কেতিয়া হৈছিল সন আৰু ডেট মনত আছে নাই ইমান বাৰ কৰাইছো সকলো মুখস্থ হৈ যাব সন আৰু ডেটও মুখস্থ হৈ যাব ৰাইট 24 ফেব্ৰুৱাৰী 1826 24 ফেব 1826 which is the first prison uprising of Assam important question অসমৰ প্ৰথম কৃষক বিদ্ৰোহ কোনটো হয় ওকে প্ৰথম কৃষক বিদ্ৰোহৰ নাম কি আছিল জলদি কোৱা ৰঙিয়া আছিল ফুলগুৰি আছিল পথাৰুঘাট আছিল ৰিভল্ট অফ লাচিমা কোনটো আছিল yes কোনটো আছিল ফুলগুৰি ধোৱা ৰাইট 1861 ত হৈছিল প্ৰথমটো আছিল ব্ৰিটিছৰ বিৰুদ্ধে কৃষক বিদ্ৰোহ ওকে ফুলগুৰি নগাঁৱত আছে তিৱা কমিউনিটিৰ লগত জড়িত হয় মনত ৰাখিব দা আসাম ৰেইন ওয়াজ সেপাৰেটেড ফ্ৰম দা বেংগল প্ৰেসিডেন্সি বংগৰ পৰা অসম কেতিয়া পৃথক হৈছিল 1874 1889 1861 1826 what is এখটা কোৱেশ্চন লৈ আমি অলপ ব্ৰেক লম ওকে বা আজি আমি 50টা ইউজুয়ালি ব্ৰেক লও what is the correct answer 1874 yes perfect option a is the correct answer বংগৰ পৰা কেতিয়া পৃথক হৈছিল 1874 next super fast who lead the first revolt against british in assam 1828 ব্ৰিটিছৰ বিৰুদ্ধে 1828 চনত কোনে নেতৃত্ব কৰিছিল ৰাইট কোনে যুদ্ধ কৰিবলৈ বা বিদ্ৰোহৰ ঘোষণা কৰিছিল মনিৰাম দেৱান গুমদৰ কোঁৱৰ পিয়লি ফুকন পুৰন্ধৰ সিংহ কোন আছিল সেই ব্যক্তিজন কি হৈ গল লক লাগি গল দেখোন yes গুমধৰ কোঁৱৰ is the correct answer very good গুমধৰ কোঁৱৰ 1828 চনত okay next when did the british impose bengali language কেতিয়া impose কৰিছিল ব্ৰিটিছে okay what is the correct answer 36 37 38 35 ৰঙিয়া 1893 okay 37 love you sir thank you okay very good so option 36 next in which year the assam provincial congress committee apcc short form ত আমি apcc বুলি কও কেতিয়া গঠন হৈছিল so what is the correct answer 1921 চনত অসম প্ৰদেশ কংগ্ৰেছ কমিটি গঠন হৈছিল who was the first elected president of assam provincial congress selected president okay selected president কোন আছিল ছবিলাল উপাধ্যায় কুলধৰ চলিহা তৰুণৰাম ফুকন নবীন চন্দ্ৰ বৰদলৈ এপিসিসিৰ প্ৰথম সিলেক্টেড কোন আছিল কুলধৰ চলিহা yes option b is the correct answer কুলধৰ চলিহা আছিল প্ৰথম সিলেক্টেড আৰু প্ৰথম ইলেক্টেড বুলি খুদিলে কি হ'ব নাম ইয়াতে আছে প্ৰথম ইলেক্টেড বুলি খুদিলে কি হ'ব yes প্ৰথম ইলেক্টেড বুলি ক'লে ছবিলাল হ'ব চলো আগে বঢ়ো মহাত্মা গান্ধী ভিজিটেড আসাম ফৰ দা ফাৰ্স্ট টাইম ইন দা ইয়াৰ কেতিয়া আহিছিল মহাত্মা গান্ধী প্ৰথমবাৰৰ বাবে বহুবাৰ কৰোৱা হৈছে ওকে সো 21 ত যেতিয়া এপিসিসি ফৰ্মেশন হৈছিল চাৰিবাৰ হৈছিল চাৰিবাৰ আহিছিল তো ওকে yes চলো আগে বঢ়ো এম কোৱেশ্চন আই গল নেকি how many times চাৰিবাৰৰ বাবে আহিছিল মহাত্মা গান্ধী ওকে সো অপশন ডি ইজ দা কাৰেক্ট আনসাৰ who was the first chief minister of assam easy question প্ৰথম চিফ মিনিষ্টাৰ কোন আছিল বিষ্ণুৰাম মেধি গোপীনাথ বৰদলৈ অপশনটো কৈ দিব লাগিব জানো না লাগে প্ৰথম কোন আছিল গোপীনাথ বৰদলৈ অপশন বি ইজ দা কাৰেক্ট আনসাৰ গোপীনাথ বৰদলৈ আছিল প্ৰথম মুখ্যমন্ত্ৰী অসমৰ ওকে তুমি আৰু মই 19 रुपीस সুপাৰ চ্যাট কৰিব না লাগে এতিয়া ওকে স্যালাৰি পোৱাৰ পিছত কৰিবা আহি তেতিয়া ডাঙৰ পাম ন ইমান সৰু সৰু সুপাৰ চ্যাট জাস্ট কিডিং এতিয়া সুপাৰ চ্যাট কৰিব না লাগে
ওকে স্যালাৰি পোৱাৰ পিছত আহি কৰিবা এতিয়া নিজে বেলেগৰ ওপৰত ডিপেন্ড হৈ আছে ন সো এটো ভাল নেদেখায় যেতিয়া নিজে ইন্ডিপেন্ডেন্ট হৈ যাবা নিজৰ যেটো ফাইনান্সিয়াল ইন্ডিপেন্ডেন্স যেটো কোৱা হয় না সো সেই সময়ত কৰিবা সুপাৰ চ্যাট তেতিয়া ঠিকই আছে এতিয়া ভাল নালাগে এইবিলাক so what is the correct answer গোপীনাথ বৰদলৈ yes option b is the correct answer okay দ্বিতীয়জন কোন আছিল বিষ্ণুৰাম মেধি কোৱেশ্চন খুদিছিল বহুবাৰ ডিসকাস কৰিছো এতিয়ালৈকে আজি ডিসকাস কৰা নাই সিধা কোৱেশ্চনে গৈ আছো এটো কেইবাৰ আহি আছে okay who was the president of Swaraj party in Assam during freedom struggle অসমত Swaraj party okay তুমি আৰু মই আচ্ছা Swaraj party ফাউন্ডাৰ কোন আছিল বা প্ৰেসিডেন্ট কোন আছিল অসমত গোপীনাথ বৰদলৈ তৰুণৰাম ফুকন ৰহিনী কুমাৰ চৌধুৰী বিষ্ণুৰাম মেধি কোন আছিল yes তৰুণৰাম ফুকন আছিল অপশন নাম্বার b is the correct answer আগে বড়ো okay Swaraj party কেতিয়া গঠন হৈছিল হেতুটো মনত আছে না নাই যেটো আৰু Swaraj partyৰ ফৰ্মেশন গঠন কোনে কৰিছিল ব্যক্তিসকলৰ নাম ইন্ডিয়ান হিষ্ট্ৰীৰ পৰা এটো ইম্পৰ্টেন্ট হয় মনত আছে না পাহৰি গৈছে ৰাইজ সকল এবাৰ বতাও 1923 চনত হৈছিল Swaraj party CR Das Motilal Nehru good who among the following was shot dead while leading a procession bearing the national flag of Quit India ভাৰতীয় আন্দোলনৰ সময়ত ৰাষ্ট্ৰীয় পতাকা লৈ আগুৱাই যোৱাৰ সময়ত কাক গুলিয়াই হত্যা কৰিছিল আমি সকলোৱে জানো কোন আছিল বীৰাংগনা কনকলতা বৰুৱা আৰু তেওঁৰ লগতে বা তেওঁৰ পিছতে আছিল মুকুন্দ কাকতি ওকে সো দুজনক গুলিয়াই হত্যা কৰিছিল মনত ৰাখিব কেতিয়া হত্যা কৰিছিল সুধিব পাৰে কুইট ইণ্ডিয়া মুভমেন্ট ভাৰতীয় আন্দোলনৰ সময়ত 1942 চনত যেতিয়া কনকলতা তেওঁৰ মৃত্যু হৈছিল তেওঁৰ বয়স কিমান আছিল সুধিব পাৰে কিমান বছৰ বয়সত তেওঁ দেশৰ বাবে জীৱন দিছিল শহীদ হৈছিল 14 years okay chalo next okay during Quit India movement Kanaklata Barua and Mukundo Kakoti shoot dead at Kot guliaisile teulukok Gohapur police stationor সন্মুখত option b is the correct answer which district was separated from Assam and given to Pakistan কোন Pakistan এতিয়া বৰ্তমান to বাংলাদেশৰ লগত আছে option c is the correct answer Sylhet okay so আগত পাকিস্তান আছিল তাৰ পিছত পাকিস্তানৰ পৰা বাংলাদেশ ওলাই বৰ্তমান বাংলাদেশত আছে Sylhet okay so next Asia's first oil refinery was established in এছিয়াৰ প্ৰথম তেল খোদনাগাৰ কেতিয়া নিৰ্মাণ বা প্ৰতিষ্ঠা কৰা হৈছিল ডিগবৈ কেতিয়া প্ৰতিষ্ঠা হৈছিল জলদি কোৱা কারেক্ট आंसर কি হ'ব 1901 ভেরি গুড 1901 চনত ওকে চলো এছিয়া আটাইতকৈ ডাঙৰ হয় আটাইতকৈ পুৰণি হয় The first government college of Assam was established in which year অসমৰ প্ৰথমখন চৰকাৰী মহাবিদ্যালয় গভৰ্ণমেন্ট কলেজ কেতিয়া বনোৱা হৈছিল 1901 চনত কোনখন আছিল কটন অপশন বি ইজ দ্য কারেক্ট आंसर 1901 who announced Kaziranga as a protected area in 1908 1908 চনত কাজিৰঙাক protected area বুলি কোনে ঘোষণা কৰিছিল মেৰী কাৰ্জন কোন আছিল protected area বুলি কাৰ্জনে yes ঘোষণা কৰিছিল The state anthem Omur Apunar Dekh was first published in the magazine name Omur Apunar Dekh কোনখন আলোচনীত প্ৰকাশ পাইছিল বাহি জোনাকি খুৰভি জুনবিৰি What is the correct answer কোনখন আলোচনীত প্ৰকাশ পাইছিল বাহি আলোচনীত প্ৰকাশ পাইছিল very good 1909 চনত okay 1909 okay আগে বড় কোনে লিখিছিল মনত আছে কোনে লিখিছিল কোনে সুৰ দিছিল বহুবাৰ কৈছো okay লক্ষ্মীনাথ বেজবৰুৱা আৰু okay 103 plus হল okay কবই নোৱাৰো প্লাস কৰত থাকে ওকে ৰেস লব লগা আছিল okay let's take a few অলপ সময়ৰ কাৰণে ব্ৰেক টু লৈ দিও okay বাকি কোৱা ভাত পানী খোৱা হল নে নাই in which year tea research institute Jorhat Toklai option D is the correct answer 1911 yes 2 minute only break exactly কি দিসপুৰ কি আছিল কোৱেশ্চনটা গুছিয়ে গল দেখোন দিসপুৰ ক্যাপিটাল এস্টাবলিশ কেতিয়া হৈছিল অপশন কি আছিল অপশন চাই আনসাৰ কৰিব লাগিব 72 পৰা 73 পৰা কাৰ্যকৰী হৈছিল সো আমি 72 তাৰ পৰা আহিছিল ওকে সো
বিষাই আছে মাথা আপোনাৰ ক্লাছ কৰিলে 100% পাৱাৰ আহি যায় এক্স্যাক্টলি আজি কোৱেশ্চন হাৰ্ড লাগিছে কি কোৱা ইজি কোৱেশ্চন ইয়েছ 19 ডেজৰ কুৱেশ্যন আজি নতুন কুৱেশ্যন দিলেতো হ'ল অ'কে কিছুমান পঢ়োৱাৰ টেকনিক থাকে আজি যদি কোনোবাই নতুন কুৱেশ্যন চাই গৈছে কালি গম পাব মজাটো সব উলট পালট লাগিব নতুন আৰু পুৰণি মিলাই অ'কে তো চলো হৈ গ'ল ব্ৰেক আগে বঢ়া যায় চলো 1911 অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ ৰাইট এইটো সুধিব পাৰে ক'ত আছে বা এছিয়াৰ প্ৰথমটো চাহ গৱেষণা কেন্দ্ৰ ক'ত আছে যোৰহাটত আছে নাম কি টকলাই 1911 হু ৰোড প্ৰতিমা কোনে লিখিছিলে প্ৰতিমা কাৰ আছিলে সুৰেন্দ্ৰনাথ দেৱেন্দ্ৰনাথ হিতেশ্বৰ চন্দ্ৰকুমাৰ আগৰৱালা প্ৰতিমা কাৰ আছিলে চন্দ্ৰ ইয়েছ অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ চন্দ্ৰকুমাৰ আগৰৱালাৰ আছিলে প্ৰতিমা ইম্পৰ্টেণ্ট হয় মনত ৰাখিব নেক্সট হোৱাট ৱাজ দ্য নেম অফ ফাৰ্ষ্ট আছামিজ ছনেট বুক প্ৰথম অসমীয়া ছনেট কিতাপখনৰ নাম কি আছিলে মালচ ল'ৰা বন্ধু প্ৰিয়তমাৰ চিঠি বন কুঁৱৰী প্ৰথম আছামিজ ছনেট কিতাপখনৰ নাম কি আছিলে জলদি জলদি কোৱা ছনেট বুক মালচ আছিলে okay option A is the correct answer next which is the first Assamese women magazine প্ৰথম অসমীয়া মহিলা আলোচনী কোনটো আছিলে ঘৰ জেউতি আছিলে অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ ফিমেল মেগাজিন মান্থলি অপশ্যন বি হ'ব কাৰেক্ট আনসাৰ ঘৰ জেউতি হু ৰোড সন্ধিয়াৰ সুৰ কোনে লিখিছিলে চন্দ্ৰনাথ ফুকন লক্ষ্মীনাথ বেজবৰুৱা নলিনীবালা দেৱী নান অফ দিছ সন্ধিয়াৰ সুৰ কাৰ আছিলে অপশ্যন বি লক্ষ্মীনাথ বেজবৰুৱা নহয় সন্ধিয়াৰ সুৰ কাৰ আছিলে ক্লাছ কেইটালৈকে হ'ব বেছি হয় 10টালৈকে মান হ'ব ওকে ইয়েছ ভেৰি গুড তো অপশ্যন সি নলিনীবালা দেৱী বাজি আছে ইয়াতে ফাৰ্ষ্ট সংস্কৃত কলেজ এইটো বহুবাৰ কৰাইছো অসমৰ প্ৰথম সংস্কৃত কলেজ ক'ত আছে এক ছেকেণ্ড হা কোনে পেপাৰ কৰিছে সো ক'ত আছে নলবাৰীত আছে ইয়াৰ নাম কি আছিলে কুমাৰ ভাস্কৰ বৰ্মন সংস্কৃত এণ্ড এনচিয়েন্ট ষ্টাডিজ হয় নাই হু অনাৰ্ড বিষ্ণুৰাভা বাই দ্য টাইটেল অফ কলাগুৰু বিষ্ণুৰাভাক কলাগুৰু উপাধি কোনে দিছিলে মহাত্মা গান্ধী জ্যোতিপ্ৰসাদ জৱাহৰলাল নেহৰু সৰ্বপল্লী ৰাধাকৃষ্ণন কোনে দিছিলে অপশ্যন ডি এছ ৰাধাকৃষ্ণন ইয়েছ সৰ্বপল্লী ৰাধাকৃষ্ণনে কলাগুৰু উপাধি দিছিলে বিষ্ণুপ্ৰসাদ ৰাভাদেৱক ওকে চলো নেক্সট ৰাভা দিৱস কেতিয়া পালন কৰা হয় ৰাভা দিৱস শিল্পী দিৱস এইবিলাকতো বেছিক কুৱেশ্যন চিলাৰায় দিৱস ওকে লাচিত বৰফুকন দিৱস লাচিত দিৱস অসম দিৱস এইবিলাকতো বেছিকে হয় হু ডাইৰেক্টেড দ্য থাৰ্ড এছামিজ মুভি মনুমতি ছবিখন তৃতীয় চিনেমা যিটো আছিলে প্ৰথমখন জয়মতী আছিলে দ্বিতীয়খন আছিলে ইন্দ্ৰমালতী তৃতীয়খন আছিলে মনুমতি কোনে ডাইৰেক্ট কৰিছিলে ওকে হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ অপশ্যন ডি আহি আছে সকলোৰ পৰা পাৰফেক্ট ওকে চলো ৰোহিণী কুমাৰ বৰুৱা 1940 ওকে প্ৰথম দুখনটো জানেই জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ আছিলে জয়মতী আৰু ইন্দ্ৰমালতী হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ ইণ্ডিপেণ্ডেণ্ট আছাম স্বাধীন ভাৰতৰ বা স্বাধীন অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিলে গভৰ্ণৰ কোন হৈছিলে ফাৰ্ষ্ট গভৰ্ণৰ অফ আছাম অপশ্যন বি মোহাম্মদ সালেহ আকবৰ হায়দ্ৰী ভেৰি গুড ইন হুইচ ৱাৰ মেচিভ আৰ্থকুইক এইটো যোৱাকালি কৰিছিলোঁ কেতিয়া হৈছিলে 50 চনত 1950ত ডাঙৰ ভূমিকম্প এটা হৈছিলে অসমত ইন হুইচ ইয়াৰ বড়ো সাহিত্য সভা বড়ো সাহিত্য সভাৰ গঠন কেতিয়া হৈছিলে 1952 ওকে অসম সাহিত্য সভাটো মনত আছে গোটেই অসম সাহিত্য সভাৰ ওপৰত কুৱেশ্যন অহাৰ চান্স আছে ক'ত হৈছিলে কেতিয়া হৈছিলে এইবাৰ ক'ত হৈছে এইবিলাক সব কৰোৱা কুৱেশ্যন নেক্সট Which one was the first Assamese film to President Silver's Medal for the best feature film? President Silver Medal পোৱা প্ৰথম সিনেমা কোনটো আছিল? Okay. ৰঙা পুলিচ। Option D.
Okay, very good. So correct answer is option D, Ronga Police. Okay, etu jane. Assam Agricultural University kot ase? Assam Krishi Vishwavidyalaya, Guwahati, Jorhat, Dibrugarh, Tezpur. Very good. So correct answer is kot ase? Jorhat. Option B is the correct answer. Which is the first movie to participate in Berlin Film Festival? Berlin Film Festival. Right. অংশগ্ৰহণ কৰা প্ৰথম সিনেমা কোনটো আছিল? পুবেৰুন আছিল নে কি আছিল? পুবেৰুন আছিল। Yes. Option B is the correct. C is the correct answer. পুবেৰুন. In which year Assamese became the official language of Assam? অসমত কেতিয়া অসমীয়া ভাষা চৰকাৰী ভাষা হিচাপে মৰ্যাদা পাইছিল? 74, 58, 68, 60. 60. Okay. Chalo, next. Which is the first stadium of Assam? অসমৰ প্ৰথম ষ্টেডিয়াম ক'ত আছিল বা কোনখন আছিল? যোৰহাট ষ্টেডিয়াম, নেহেৰু ষ্টেডিয়াম, ডিব্ৰুগড় ষ্টেডিয়াম, নান অফ দিস। কি স্বাধীন ভাৰতৰ প্ৰথম বিধানসভাৰ কি গুছি গ'ল? What is the correct answer? Option A is the yes, Jorhat Stadium আছিল প্ৰথমখন ষ্টেডিয়াম। First Assamese player to win gold medal in Asian Games. Asian Games ত স্বৰ্ণ পদক লাভ কৰা প্ৰথম অসমীয়া খেলুৱৈ কোন আছিল? What is the correct answer? Option A আহিছিল। আহি আছে হগলো পৰা yes, ভোগেশ্বৰ বৰুৱা তো আছিল প্ৰথম, ৰাইট? এছিয়ান গেমছত স্বৰ্ণ পদক লাভ কৰা অসমৰ পৰা। আৰু তো ফাৰ্ষ্ট আছিল অৰ্জুন বঁটা বিজয়ীও আছিল, তো প্ৰথম ব্যক্তি আছিল অসমৰ পৰা যিজন ব্যক্তিক অৰ্জুন বঁটা দিয়া হৈছে। ওকে, ভেৰি গুড। 1966 ত yes। ফাৰ্ষ্ট বুক ফেয়াৰ, প্ৰথম গ্ৰন্থমেলা ক'ত অনুষ্ঠিত হৈছিল? কামৰূপ, নগাঁও, যোৰহাট, ডিব্ৰুগড়। মনালিসা ফিমেল, yes। ক'ত হৈছিল? yes, নগাঁও ইজ দ্য কাৰেক্ট আনসাৰ। পঢ়ুৱা কুৱেশ্যন এইবিলাক। সেবা বোৰ্ড কেতিয়া এষ্টাব্লিছড হৈছিল? এই মাহে। ওকে, কুৱেশ্যন দেখিয়ে কৈ দিব পাৰি। 62, ওকে, এইটো ইম্পৰ্টেণ্ট আছে। ফিচাৰী কলেজ ক'ত আছে? ৰাইট, মীন বিজ্ঞান মহাবিদ্যালয় ক'ত আছে? 62, ওকে। চ' হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? ফিচাৰী সায়েন্স ৰহাত আছে, নগাঁও। অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। মীন বিদ্যালয়, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। মাছ। নেক্সট, when গোপীনাথ বৰদলৈ was awarded with ভাৰত ৰত্ন? অসমৰ প্ৰথম ব্যক্তি আছিলে যিজনক ভাৰত ৰত্ন বঁটাৰে সন্মানিত কৰা হৈছে। সুধিব পাৰে প্ৰথম ব্যক্তি কোন? ওকে, চ' গোপীনাথ বৰদলৈ কেতিয়া দিয়া হৈছিল তেওঁক ভাৰত ৰত্ন বঁটা? 1998, 1999, 2003, 2005। কেতিয়া দিয়া হৈছিলে? ভেৰি গুড, 1999। ভেৰি গুড, অপশ্যন বি পাৰফেক্ট। আৰু দ্বিতীয়জন ব্যক্তি কোন আছিলে ভাৰত ৰত্ন বঁটা দিয়া? দ্বিতীয়জন ব্যক্তি কোন আছিলে অসমৰ পৰা? ভূপেন হাজৰিকা, 2019 চনত। yes। okay, in which year লভলীনা বৰগোহাঁই awarded with মেজৰ ধ্যানচন্দ খেল ৰত্ন award? লভলীনা বৰগোহাঁইক মেজৰ ধ্যানচন্দ খেল ৰত্ন বঁটাৰে সন্মানিত কেতিয়া কৰা হৈছিল? 2020, 2021, 2022, 2023। what is the correct answer? okay, মেজৰ ধ্যানচন্দ খেল ৰত্ন award, yes, so 2021, 2021 বৰ্ষত তেওঁক দিয়া হৈছিল। আসাম ল্যাঙ্গুৱেজ বিল কেতিয়া পাস হৈছিল? yes, yeah, 1960। এটো অলপ আগতে দেখিছিলো। what is the total geographical area of Assam? easy, geography, total geography 78438, right? এটো মুখস্থ হৈ গৈছে সকলোৰে, টাইম ওয়েস্ট কৰি লাভ নাই, আগলৈ যোৱা। ওকে, লংগিটিউড কোনটোৰ ভিতৰত অসম পৰে? ল্যাটিটিউড, লংগিটিউড। ওকে, সো কোৱা আগৰটো এ আহি আছিল, ইয়াতে আনসাৰ কি আহিব? অপশ্যন বি আৰু সি আহি কি হ'ল আজি লাষ্ট ক্লাসটো এনেকৈ হৈছিল। অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ। ভেৰি গুড, ল্যাটিটিউড, লংগিটিউড। ওকে, ভ্যালু অফ ট্ৰপিক অফ ক্যান্সাৰ, কৰ্কট ৰেখাৰ ভ্যালু কিমান? কোনে মনত কৰি আছে ইমান? হা, অপশ্যন এ আহি আছে 23°5 নর্থ। ইয়েস, ওকে, এইটো হৈছে কৰ্কট ৰেখা। একে ভ্যালু হ'ব যদি আমি ইয়াত এছ লগাই দিওঁ এইটো, তেতিয়া আনসাৰ কি হৈ যাব? মকৰ ৰেখা, ৰাইট? কেপ্ৰিকৰ্ন হৈ যাব। আৰু বিষুৱ ৰেখা 0 ডিগ্ৰী। ট্ৰপিক অফ ক্যান্সাৰ passes through how many states of north east? উত্তৰ পূৰ্বৰ কেইখনৰ মাজেৰে ট্ৰপিক অফ ক্যান্সাৰ পাৰ হৈ যায়?
টোটেল 8খনৰ মাজৰে আমাৰ ভাৰতবৰ্ষত তাৰে ভিতৰত নৰ্থ ইষ্টৰ মিজোৰাম এণ্ড ত্ৰিপুৰা দুটা ওকে আগবাঢ়ো নেক্সট অপশ্যন বি হ'ব দুটা হাউ মেনি কাউণ্ট্ৰিজ আছাম শ্বেয়াৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ উইথ অসমৰ আন্তঃৰাষ্ট্ৰীয় বা আন্তৰ্জাতিক সীমা কাৰ লগত কেইখনৰ লগত ইম্পৰ্টেণ্ট হয় কুৱেশ্যনটো উঠাই দিব পাৰে চিধাকে দুটা য়েছ ভূটান আৰু বাংলাদেশ তাৰে ভিতৰত বাংলাদেশৰ লগত আটাইতকৈ অধিক আছাম শ্বেয়াৰ লংগেষ্ট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ উইথ উইচ কাউণ্ট্ৰি কাৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা আটাইতকৈ দীঘল বাংলাদেশ অবভিয়াছ আনসাৰ অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ ওকে okay again someone doing super chat কৰিব নালাগে বুলি কলো হৰিদেৱ সূত্ৰধৰ okay thank you what percent live in rural area 2011 চনৰ লোকপিয়ল অনুসৰি গাঁও অঞ্চলত কিমান শতাংশ লোক বাস কৰে 11 চনৰ অনুসৰি হয় এটো yes 86% গাঁৱত and 14% চহৰত আৰু এটো ষ্টেট যেটো হেৰি হয় 2011 চনৰ লোকপিয়ল অনুসৰি ইয়াৰ আগতেটো নাই পোৱা BTC ৰিজিয়ন কেতিয়া ডিক্লেয়াৰ কৰা হৈছিল বা এস্টাবলিশ কৰা হৈছিল ওকে সো BTC ত এতিয়া কেইখন জিলা আছে what is the correct answer 10 February 2003 yes very good option B is the correct answer BTC 5টা আছে এতিয়া রাইট নতুন লৈ তামুলপুৰক লৈ 5খন 11 চনৰ সেন্সাস অনুসৰি অসমৰ ৰেংক কি হ'ব 2011 চনৰ লোকপিয়ল অনুসৰি অসম জনসংখ্যা অনুসৰি কিমান নম্বৰত আহে 14 15 18 25 জনসংখ্যা হিচাপত 15 নম্বৰ yes option B is the correct answer আৰু PDF number 4 19 days okay so what is the correct answer B yes area অনুযায়ী আকাৰ অনুযায়ী 16 নম্বৰত what is the literacy rate of Assam অসমৰ সাক্ষৰতাৰ হাৰ কিমান ওকে শতাংশ কিমান 76% 71.5 84 71.19% 72.19% তো অসমৰ সাক্ষৰতাৰ লিটাৰেসি ৰেট কিমান 100 में से कितना करेक्ट होना होगा 80 मिनिमम 72.19% yes তার ভিতৰত পুৰুষ আৰু মহিলা মনত আছে পুৰুষৰ কিমান আছিল মহিলাৰ কিমান আছিল সেপাৰেট এটো ওভাৰঅল হয় পুৰুষ মহিলা মিলাই 77.85 পুৰুষৰ আৰু মহিলাৰ 66.27% what is the highest literate district of Assam সৰ্বোচ্চ সাক্ষৰ জিলা লিটাৰেসি ৰেটত অসমৰ 1 নম্বৰত কোনটো আছে কামৰূপ মেট্ৰো যোৰহাট নগাঁও ডিব্ৰুগড় yes কামৰূপ মেট্ৰো আছে 1 নম্বৰত ওকে লিটাৰেসি ৰেটত সাক্ষৰতাৰ ওপৰত লয়েষ্ট লিটাৰেসি ৰেট দুবৰি সাক্ষৰতাৰ হাৰ সৰ্বনিম্ন কত দুবৰিত আছিল 50 কিমান আছিল 8 something which district of Assam has highest population জনসংখ্যা সৰ্বাধিক কত আছে নগাঁও দুবৰি কামৰূপ শোণিতপুৰ নগাঁৱত আছে yes এইবিলাক 2011 চনৰ সেন্সাসৰ ডাটা হয় এতিয়া তো চেঞ্জ হ'ব এইবিলাক যদি নেক্সট সেন্সাস আহে ডেন্সিটি what is the population density of Assam অসমৰ population density কিমান 398 জন প্ৰতি বৰ্গ কিলোমিটাৰ ৰাইট option C is the correct answer 398 per square kilometer okay option C is the correct answer very good next which district of Assam lowest population density আটাইতকৈ জনসংখ্যা কম কত আছে অসমৰ কোনখন জিলাত ডিমা হাছাও কাৰ্বি আংলং ডিমা হাছাওত আছে আটাইতকৈ কম অপশ্যন সি সৰি সি নহয় অপশ্যন এ আছে ডিমা হাছাও what is the sex ratio of Assam লিংগ অনুপাত কিমান আছে 958 per 1000 male 1000 জন পুৰুষৰ বিপৰীতে মহিলাৰ সংখ্যা 11 চনৰ অনুসৰি 958 which district of Assam has lowest sex ratio আটাইতকৈ কম কত আছে সো বাক্সাত 1 নম্বৰত আছিল উদালগুৰি হাইলাকান্দি ডিমা হাছাওত কম ডিমা হাছাওতে হ'ব কাৰেক্ট আনসাৰ yes option D is the correct 1 নম্বৰত আছে বাক্সা which northeastern state has the lowest population উত্তৰ পূবৰ কোনখন ৰাজ্যৰ জনসংখ্যা আটাইতকৈ কম অৰুণাচল প্ৰদেশ সিকিম ত্ৰিপুৰা নাগালেণ্ড what is the correct answer জনসংখ্যা আটাইতকৈ কম কোনটোত আছে
What is the correct answer? Ahi ase সকলো পুৰা Sikkim ahi ase. Okay, so what is, yes, Sikkim is the correct answer. North Eastৰ ভিতৰত ছিকিমৰ জনসংখ্যা আটাইতকৈ কম. Highest population, which northeastern state has the highest population density? জনসংখ্যাৰ ঘনত্ব নৰ্থ ইষ্টৰ ৰাজ্যসমূহৰ ভিতৰত আটাইতকৈ অধিক ক'ত আছে? অবভিয়াছ হয়, আমাৰ অসমত আছে. জনসংখ্যাৰ পৰা নৰ্থ ইষ্টৰ ৰাজ্যবোৰৰ ভিতৰত চাব গ'লে 1 নম্বৰত আমি আহোঁ. আটাইতকৈ অধিক জনসংখ্যা অসমতে আছে. অ'কে, আৰু আকাৰৰ হিচাপত সাইজ অনুযায়ী 1 নম্বৰত অৰুণাচল প্ৰদেশ, নৰ্থ ইষ্টৰ ভিতৰত 2 নম্বৰত অসম. হাইয়েষ্ট পিক অফ বৰাইল ৰেঞ্জ, ইম্পৰ্টেণ্ট কুৱেশ্যন. মহাদেউ, খাউখা, থেপিবুং, লাইকে. ইম্পৰ্টেণ্ট, ইজি কুৱেশ্যন. Laike is the correct answer. Yes, option D is the correct answer. Laike এই কুৱেশ্যনটো খুদে. কাৰ্বি হিলছৰ কি আছিলে? সিংহাসন, ৰাইট? অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ. কাৰ্বি, তাৰপিছত অ'কে, চ' ইয়াতে অপশ্যন বি ডাম্বুকচো. আৰু এটা কি কুৱেশ্যন সুধিছিলে, মনত অহা নাই কুৱেশ্যনটো. প্ৰি মনচুন ইন আছাম, অসমৰ পাক মৌচুমী বায়ুক কি বুলি কোৱা হয়? বৰদৈচিলা বুলি কওঁ আমি. অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ. কালবৈশাখী কোনে বুলি কয়? ৱেষ্ট বেংগলত কালবৈশাখী বুলি কোৱা হয়. নেক্সট, which two places have been connected by Bhupen Hazarika bridge? Bhupen Hazarika সেতু কোন দুখন ঠাইক সংযোগ কৰে? বগীবিল, ভূপেন হাজৰিকা, মনত আছে নাই? চব কৰোৱা আছে. অপশ্যন সি ইজ দ্য কাৰেক্ট আনচাৰ. দোলা আৰু শদিয়া. ইয়েছ, লোহিত নদীৰ ওপৰত 9.15 কিলোমিটাৰ লেংথ হয়. টিপামুখ ডেম তো কোনটো নদীৰ ওপৰত বনোৱা হ'ব? টিপামুখ বান্ধ. বৰাক নদী, সুৰমা নদী, দিবাং নদী, বৰাক. অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ, বৰাক ৰিভাৰ. অ'কে, সুৰমাটো নকয়, বৰাক নদী বুলিয়ে কোৱা হয়. অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ. টোটেল নাম্বাৰ অফ ৰামচাৰ চাইটছ ইন আছাম, অসমত কেইটা ৰামচাৰ চাইটছ আছে? 0, 1, 3 and 4. ৰামচাৰ চাইটছ কেইটা আছে? 1 ইজ দ্য কাৰেক্ট আনচাৰ. ভেৰি গুড, এটা আছে. পাৰফেক্ট. What percentage of total area of Assam under forest? তো কিমান শতাংশ বনাঞ্চলৰ অধীনত আছে? 34.21%. অ'কে, বনাঞ্চলৰ অধীনত আছে. ৰামচাৰ স্থান এটা আছে, 1 দীপৰ বিল, 2002 চন. ভেৰি গুড. জাতিংগা ক'ত আছে? জাতিংগা ফেমাছ ফৰ সুচাইড অফ মাইগ্ৰেটৰী বাৰ্ড. অ'কে, চ' ক'ত আছে জাতিংগা? ডিমা হাছাও. অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, ডিমা হাছাও. নেক্সট, হুইচ ইজ দ্য লাৰ্জেষ্ট টি ষ্টেট অফ আছাম? আটাইতকৈ ডাঙৰ টি ষ্টেট কোনটো হয় অসমৰ? চাহ বাগিচা. আটাইতকৈ ডাঙৰ কোনটো? আটাবাৰী, আইদেউবাৰী, মইনাবাৰী, হালমাৰী, কোনটো হয়? কোনখন জিলাত আছে এইখন? অপশ্যন বি নে চি? অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ. ভেৰি গুড, মইনাবাৰী টি ষ্টেট আটাইতকৈ ডাঙৰ হয় অসমত. অ'কে, বিশ্বনাথ জিলাত আছে. আৰু যদি সোধে কোনখন জিলাত সৰ্বাধিক আছে, তেতিয়া ডিব্ৰুগড় হ'ব. আটাইতকৈ অধিক নম্বৰত ডিব্ৰুগড়ত চাহ বাগিচা আছে. চান্দুবি লেক, 12 জুন 1897. এইটো আমি কৰিছিলোঁ, যোৱাকালি আছিলে পেপাৰত. হুইচ ইজ দ্য অল্ডেষ্ট কোল ফিল্ড ইন আছাম? আটাইতকৈ পুৰণি কয়লা ক্ষেত্ৰ কোনটো অসমৰ? মাকুম, লংলৈ, নাগিনীমৰা, ডিলাই. আটাইতকৈ পুৰণি কোনটো হয়? য়েছ, মাকুম. অ'কে, এ ইজ দ্য কাৰেক্ট আনচাৰ. হুৱেন আছাম অইল কোম্পানী, অসম অইল কোম্পানী কেতিয়া প্ৰতিষ্ঠা হৈছিলে? কেতিয়া গঠন হৈছিলে? মাকুম আছিলে. য়েছ, 500 কি আহিছে? 500 হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? ভেৰি গুড, চ' 1899. ভেৰি গুড. চলো, অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ. আছাম অইল কোম্পানী 1899. ফাৰ্ষ্ট অইল ৱাজ ড্ৰিল্ড নিয়াৰ হুইচ ৰিভাৰ? কোনখন নদীৰ ওচৰত তেল প্ৰথমে পোৱা গৈছিলে বা তেল ড্ৰিল কৰা হৈছিলে? সোণকোষ, ডিগাৰু, নামদাং. Okay, so what is the correct answer? Option A আহি আছে. Option A. ইয়াত সোণ বুলি কোৱা নাই, ড্ৰিল, অইল কেতিয়া ড্ৰিল কৰা হৈছিল? নামদাং. অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ. নেক্সট, হুইচ ইজ দ্য লাৰ্জেষ্ট অইল ৰিফাইনেৰী অফ আছাম? অসমৰ আটাইতকৈ ডাঙৰ তেল শোধনাগাৰ কোনটো হয়? অ'কে, হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? জলদি বাতাও.
জিকে এইটো কোনে দাঁত মেলি মেলি হাঁহি আছে ইমান সময়ৰ পৰা কিয় हो गया इसको भाई क्या हो गया इतना हैप्पीनेस हमें भी बताओ हम भी थोड़ा हंस ले ऑप्शन बी इज द करेक्ट आंसर डिगबৈ খোলানাগাৰ ओके এইটোতো বহুবাৰ দেখিছো ৰাইট শ্ৰী সূৰ্য পাহাৰ ক'ত আছে অপশন বি পৰীক্ষা দিব নাযাও সেই কাৰণে হাঁহি আছে নেকি সো শ্ৰী সূৰ্য পাহাৰ ক'ত আছে ইয়েস গোৱালপাৰা ইজ দ কাৰেক্ট আনসাৰ অপশন বি হুইচ ইজ দ লাৰ্জেষ্ট ৱেটলেণ্ড ইন আসাম অসমৰ সৰ্ববৃহৎ জলাশয় কোনটো চান্দুবি দীপৰ বিল কুমৰি বিল সোনবিল লাৰ্জেষ্ট কোনটো হয় সোনবিল ইয়েস অপশন এ ইজ দ কাৰেক্ট আনসাৰ এত নহয় ক'ত আছে অপশন ডি ত আছে সোনবিল ৰিজাৰ্ভ ফৰ এছচি কোনটো হয় তো এইটোতো এতিয়া নাম চেঞ্জ হৈ গ'ল ৰাইট শ্ৰীভূমি কৰিমগঞ্জ আছিল শ্ৰীভূমি which of the following is the oldest among the present 18 wildlife 18 নহয় 17 আগতে 18 আছিল এটা 17 কোনটো হয় আটাইতকৈ পুৰণি কোনটো আছিল পবিতৰা আছিল সোণাই ৰূপাই বৰনদী গৰম পানী আটাইতকৈ পুৰণি কোনটো আছিল ৰাইট গৰম পানী আটাইতকৈ পুৰণি আটাইতকৈ ডাঙৰ কোনটো আছিল ৰাইট মৰাট লংৰি আছিল আটাইতকৈ ডাঙৰ ওকে আটাইতকৈ সৰু হৈছে বৰনদী অপশন ডি ইজ দ্য কারেক্ট आंसर होगा यस नेक्स्ट मैडम मेफी কোনটো জনজাতিয়ে পালন কৰে व्हाट इज द करेक्ट आंसर ओके व्हाट इज द करेक्ट आंसर আহোম মিচিং বড়ো নান मैडम मेफी আহোম সকলে তাৰিখ মনত আছে 31 জানুৱাৰী Ronker is a famous festival. Ronker কাৰ হয় কাৰ্বি সকলৰ হয় right option B is the correct answer Ronkel festival আলিমেছ ৰজা কোন আছিল প্ৰথম ব্যক্তি আছিল কামৰূপৰ মুসলিম ধৰ্ম লোৱা right বা মুসলিম গ্ৰহণ কৰা ইসলাম মুসলিম ধৰ্ম বা ইসলাম গ্ৰহণ কৰা option B in which year মানস ন্যাশনাল পার্ক declares as wildlife মানসক বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে কেতিয়া ঘোষণা কৰা হৈছিল অসমৰ আটাইতকৈ পুৰণি ওকে পুৰণি কোনখন হয় কোনটো ন্যাশনাল পাৰ্ক আটাইতকৈ পুৰণি বা প্ৰথম কোনটো আছিল অসমৰ 1950 ইজ দা কাৰেক্ট আনসাৰ ইয়েস প্ৰথম কোনটো আছিল টাইগাৰ ৰিজাৰ্ভ পিছত চাম আমি ইয়েস কাজিৰঙা ন্যাশনাল পাৰ্ক আমাৰ প্ৰথম আছিল ৰাষ্ট্ৰীয় উদ্যান ন্যাশনাল আমাৰ অসমৰ ভিতৰত অসমৰ প্ৰথম বাঘ সংৰক্ষিত বনাঞ্চল কোনটো আছিল কাজিৰঙা মানস নামেৰি ওৰাং আমাৰ কেইটা টাইগাৰ ৰিজাৰ্ভ কেইটা আছে Yes, আটাইতকৈ পুৰণি টাইগাৰ ৰিজাৰ্ভ হিচাপত মানস আছিল Yes, very good. Option B is the correct answer. মানস হৈছে আটাইতকৈ পুৰণি এলিফেন্ট ৰিজাৰ্ভ Yes, চাৰিটা আছিল নামটো আছিল তাতেই আছিল আটাইকেইটা right How many elephant reserve are in Assam? অসমত কেইটা হাতী সংৰক্ষিত বনাঞ্চল আছে 5 7 6 8 এলিফেন্ট ৰিজাৰ্ভ 5খন Option A is the correct answer. National Park 8খন Haflong is the headquarter of Haflong কোনখন জিলাৰ হেডকোয়াৰ্টাৰ হয় ডিমা হাছাও Option B is the correct answer. Next. Which of the following is Switzerland of East? অসমৰ পূবৰ সুইজাৰলেণ্ড বুলি কোনটো কোৱা হয় শিলং হাফলং কোহিমা নেপাল ओके वेरी गुड चलो आगे चलो स्कॉटलैंड स्विट्जरलैंड ऑफ ईस्ट ओके सो ইয়াতে তো অপশন এটা নাই নাগাল্যান্ড ओके তো কি কৰিবা আনসার ইয়াতে এটো একচুয়ালি অপশন কিটা ঠিক কৰিব লাগিব অপশনটো ঠিক নহয় ইয়াতে ओके ऑप्शन ए शिलং আহি আছে এটো ঠিক কৰিব লাগিব which is the largest wildlife এটো অলপ আগতে ডিসকাস কৰিছিল লাৰ্জেস্ট কোনটো আছিল মৰাট লংৰি আছিল লাৰ্জেস্ট ৰাইট মৰাট লংৰি ক'ত আছে কাৰ্বি আংলঙত which of the following is the jewel of india ভাৰতৰ জুৱেল বুলি কোনটো কোৱা হয় yes নাগাল্যান্ড হয় অপশন 2 তাতে নাই সেই কাৰণে কোৱেশ্চনটো স্কিপ কৰিব দিছো which of the following is known as the jewel of india jewel
right? Jewel মানে কি মণি মণিপুৰ jewel of India বুলি কোৱা হয়, right? Option C is the correct answer. Okay, মিজোৰামক কি বুলি কোৱা হয়? মিজোৰামক কি বুলি কোৱা হয়? কহিমা আছিল, আচ্ছা পিচ গাৰ্ডেন বুলি কোৱা হয়, এক্স্যাক্টলি। Which is the largest tribe of Assam? অসমৰ সৰ্ববৃহৎ জনজাতিৰ কোনটো? বড়ো, দেউৰী, মিচিং, আহোম। লাৰ্জেষ্ট ট্ৰাইব কোনটো হয়? বা 200 কুৱেশ্যন পামগে নেকি? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? অপশ্যন এ আহি আছে। ইয়েছ, বড়োসকল। ইয়েছ, পাৰফেক্ট। অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। 2 নম্বৰ কোনটোত আছিলে? ছেকেণ্ড লাৰ্জেষ্ট সুধি দিয়ে। অ'কে, বড়ো। মেডাম মেফি, এইটোতো হৈ গ'ল, ৰিপিট হৈছে কুৱেশ্যন। আগলৈ যোৱা। Okay, which of the following river doesn't originate in hills of Arunachal পৰা কোনটো does not নাহে বুলি কৈছে? নিম্নলিখিত কোনখন নদী অৰুণাচল পাহাৰত উৎপন্ন নহয়? ওকে, দিহিং, কামেং, দিবাং, কলং। কলং কোনটো নহয়? কলং নদী, এইটো অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ। এইটো ব্ৰহ্মপুত্ৰ নদীৰ পৰা ওলাই গৈ আকৌ ব্ৰহ্মপুত্ৰতে মিলি যায়। অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ, কলং নদী। হুইচ ডিষ্ট্ৰিক্ট অফ আছাম ডাজ নট শ্বেয়াৰ বৰ্ডাৰ উইথ মিজোৰাম? মিজোৰামৰ সৈতে কোনটো জিলাই সীমা ভাগ বতৰা নকৰে? মিজোৰাম, কোৱা। কাছাৰ, তিনিচুকীয়া, কৰিমগঞ্জ, হাইলাকান্দি। ত' অপশ্যন চাই লোৱা, কোনটোৱে শ্বেয়াৰ নকৰে? অবভিয়াছ, অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ, তিনিচুকীয়া। তিনিচুকীয়া ক'ত? ওপৰত, মিজোৰাম তলত, কেনেকৈ শ্বেয়াৰ কৰিব? আসাম শ্বেয়াৰ হাউ মেনি কিলোমিটাৰ বাউণ্ডাৰী উইথ ত্ৰিপুৰা? ত্ৰিপুৰাৰ লগত কোনটো আটাইতকৈ শৰ্টেষ্ট হয় আমাৰ ত্ৰিপুৰাৰ লগত? 46.34। দ্য ৰিভাৰ বৰাক অৰিজিনেটছ ইন? বৰাক নদীৰ উৎপত্তি স্থল নাগালেণ্ড, মণিপুৰ, মিজোৰাম, আসাম। বৰাক নদী ক'ৰ পৰা ওলায়? কোনখন ৰাজ্যৰ? মণিপুৰ, য়েছ। অ'কে, আৰু যিটো আমাৰ অসমত সোমায় ঠাইখনৰ নাম কি আছিলে? লাখিপুৰ নে কি বুলি কোৱা হয়? লখিমপুৰ নহয়, আকৌ লাখিপুৰ নে কি বুলি কোৱা হয় ঠাইখনৰ নাম? দ্য টোটেল লেংথ অফ বগীবিল? বগীবিলৰ দৈৰ্ঘ্য কিমান আছিলে? অসমৰ আটাইতকৈ দীঘল ৰুট কাম ৰেলৱে ব্ৰিজ হয় বগীবিল। অ'কে, ইয়াৰ আগতে কোনটো আছিলে? শৰাইঘাট আছিলে। ইয়াতকৈ দীঘল হয় বগীবিল। চ' 49, য়েছ 4.9 বুলি আমি মনত ৰাখোঁ। চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ, বগীবিল ব্ৰিজ। বগীবিল দলঙে কোন দুখন ঠাই সংযোগ কৰে? সুধিব পাৰে। অ'কে, কোন দুখন ঠাই সংযোগ কৰে? য়েছ, ডিব্ৰুগড় এণ্ড ধেমাজি। চলো আগে বঢ়ো। হুইচ অফ দ্য ফলোয়িং ইজ দ্য লংগেষ্ট ব্ৰিজ অভাৰ ব্ৰহ্মপুত্ৰ? অ'কে, ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত আটাইতকৈ দীঘল দলং কোনখন? শৰাইঘাট, কলীয়াভোমোৰা, বগীবিল, নৰনাৰায়ণ। এই চাৰিখনৰ ভিতৰত আটাইতকৈ দীঘল কোনটো হয়? শৰাইঘাট কিমান আছিলে? 3 পইণ্ট সামথিং আছিল নেকি? অপশ্যন বগীবিল, য়েছ। অপশ্যন চি ইজ দ্য কাৰেক্ট আনসাৰ, বগীবিল আটাইতকৈ দীঘল হয় এই চাৰিখনৰ ভিতৰতে। গৰম পানী ক'ত আছে? গৰম পানী বন্যপ্ৰাণী অভয়াৰণ্য ইয়াত অৱস্থিত। ক'ত অৱস্থিত? লখিমপুৰ, সৰুপথাৰ, কাৰ্বি আংলং, শিৱসাগৰ। অপশ্যন চি, কাৰ্বি আংলং। অ'কে, 1.49। ইন হুইচ অফ দ্য ফলোয়িং এছিয়াছ ফাৰ্ষ্ট টি ৰিচাৰ্চ চেণ্টাৰ লোকেটেড? এইটো কুৱেশ্যন এক্সপেক্টেড হয়। এছিয়াৰ প্ৰথম চাহ গৱেষণা কেন্দ্ৰ ক'ত? ডিব্ৰুগড়, যোৰহাট, শোণিতপুৰ, লখিমপুৰ। অপশ্যন চি আহি আছে। চি নহ'ব, অপশ্যন বি হ'ব, যোৰহাটৰ টকলাইট। অ'কে, 1911 চন। অলপ আগতে আমি ডিছকাছ কৰি আহিলোঁ। জ্যোতি নহ'ব, যোৰহাট হ'ব। এইটো স্পেলিং হেৰি আছে। হুইচ ইজ ন'ন এজ হাৰ্ট অফ নিউ বৈষ্ণৱিত? অ'কে, অসমত বৈষ্ণৱ সংস্কৃতিৰ হৃদয় বুলি কোনটোক কোৱা হয়? যোৰহাট, মাজুলী, বৰপেটা, লখিমপুৰ। হাৰ্ট বুলি কোনটোক কোৱা হয়? মাজুলী, য়েছ। অ'কে, মাজুলী ডিষ্ট্ৰিক্ট কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে মনত আছে? মাজুলী ইজ দ্য কাৰেক্ট আনসাৰ, য়েছ। 16 চনত, য়েছ, মনত ৰাখিব, সুধি দিব পাৰে। ৰাইন' ডে কেতিয়া? অসম গড় দিৱস কেতিয়া পালন কৰা হয়? অ'কে,
2016 চনত মাজুলী ওকে গড় দিৱস 22 ছেপ্টেম্বৰ হয় অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ গড় দিৱস 22 ছেপ্টেম্বৰে হয় দ্য এভাৰেজ গ্ৰেডিয়েন্ট কিমান হয় 18 20 13 10 so what is the correct answer 18 centimeter per kilometer হয় okay which forest is single handedly planted by Jadav Payeng sorry Jadav Payengor তেওঁ কোনটো ৰোপণ কৰিছিল বাট এই যেটো ফৰেষ্ট যেটো বনাঞ্চল বনাইছিল নাম কি ইয়াৰ ওকে কি নাম দিছিল এটো বা আমি কি বুলি জানো বৰাইল ফৰেষ্ট ব্ৰহ্মপুত্ৰ ফৰেষ্ট মলাই দিহিং ফৰেষ্ট হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ মলাই ফৰেষ্ট বুলি কোৱা হয় ইয়েস ওকে সো যাদৱ পায়েং মনত আছে নাই তেওঁক কোনখন কলেজৰ এজ এ লেকচাৰাৰ বুলি মাতিছে শিৱসাগৰ গাৰ্লছ কলেজ কেইদিনমান আগতে সুধিব পাৰে হুইচ ৰিভাৰ ইন আসাম ফেমাছ ফৰ ডলফিনছ সো ডলফিনৰ বাবে যেটো শিশুৰ বাবে কোনখন নদীত বেছিকে পোৱা যায় 15ত পদ্মশ্ৰী দিয়া হৈছিল ইয়েস কুলচি নদী পাৰফেক্ট অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ ফাৰ্স্ট অয়েল এটো হৈ গল নামদাং ওয়ান খেতি ওকে ইয়াত কি আছিল গোল্ড আছিল নেকি এটো অয়েল ড্ৰিল এটো কৰবা হৈ গল কি হল সব খুঁজো হোৱাট ইজ দ্য বৰদলৈ চিৰা প্ৰি মনসুন আন এটা নাম কি হয় প্ৰি মনসুন বৰদলৈ চিৰাৰ আন এটা নাম কি হয় টি শাৱাৰ পেডি শাৱাৰ ম্যাঙ্গো শাৱাৰ হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ টি শাৱাৰ বুলি কোৱা হয় ইয়েস নেগৰেটিং শিৱ মন্দিৰ কত আছে বিল বাই ঘনশ্যাম খনিকৰ আন্ডাৰ দ্য reign of ৰাজেশ্বৰ সিংহ located in which district of Assam নেগৰেটিং শিৱদৌল কত আছে অপশন এ আহি আছে এট কি আছে গোলাঘাট ভেরি গুড পারফেক্ট পেডি রিসার্চ ইনস্টিটিউট কত আছে বৰছলা তিতাবৰ গুৱাহাটী তামুলপুৰ কত আছে এটো ইয়েস তিতাবৰ ধান গৱেষণা কেন্দ্ৰ অসমত পঞ্চতীৰ্থ অসমৰ পঞ্চতীৰ্থ বুলি কোনটো ঠাই জনা যায় নগাঁও বৰপেটা মাজুলী হাজো তিতাবৰ আছিল আগৰটো ভেরি গুড অসমৰ পঞ্চতীৰ্থ বুলি কোনটো জনা যায় option D yes very good so option D Hajo is the correct answer next first high school of Assam প্ৰথম উচ্চ বিদ্যালয় কোনটো আছিল প্ৰথম হাই স্কুল অফ আসাম হাজো পঞ্চতীৰ্থ বুলি কোৱা হয় ভেরি গুড what is the correct answer yes Cotton Collegiate School very good chalo okay which was the country's first state owned film studio দেশৰ প্ৰথম মালিকাধীন ফিল্ম ষ্টুডিও কোনটো আছিল ৰামোজী ফক্সষ্টাৰ জ্যোতি চিত্ৰবন চিত্ৰলেখা মুভি টাউন কোনটো আছিল সি ওকে ভেরি গুড জ্যোতি চিত্ৰবন কত আছে অসমৰ হয় কত আছে এটো যোৱাকালি ডিসকাস কৰিছিল আমি জ্যোতি চিত্ৰবন কোনখন ঠাইত আৰু কেতিয়া এস্টাবলিশড হৈছিল ওকে কত আছে গুৱাহাটী কাহিলিপাৰাত হয় না yes 61 ত which subdivision was separated from Nagaon district and formed full-fledged district so Nagar পৰা কোনটো পৃথক হৈছে কলিয়াবৰ হুজাই যমুনামুখ ডবকা আৰু নতুন ডিস্ট্ৰিক্ট বুলি ঘোষণা কৰা হৈছিল মুৰ জিলা হুজাই is the correct answer yes মাজুলী carved out of which of the following district of Assam মাজুলী কোনখন জিলাৰ পৰা পৃথক হৈছে বা কোনখন জিলাৰ পৰা পৃথক হৈ মাজুলী নাম দিছে আগত কোনটো লগত জড়িত আছিল এইটো যোৰহাট ডিব্ৰুগড় তেজপুৰ বিশ্বনাথ আগতে কাৰ লগত আছিল বিশ্বনাথটো নহব বিশ্বনাথ খনিতপুৰৰ লগত আছিল ওকে ভেরি গুড সো কারেক্ট আনসার কি আহি আছে সকলোৰ পৰা এ আহি আছে যোৰহাট দুনিয়া মাজুলী যোৰহাটৰ লগত আছিল বিশ্বনাথ খনিতপুৰৰ লগত আছিল which is the largest wildlife আটাইতকৈ ডাঙৰ কোনটো হয় মাৰাত লংৰি বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ আটাইতকৈ ডাঙৰ হয় ওকে চলো 200টা কোৱেশ্চন পালো অলপ ৰেষ্ট লোৱা ভৰি বিষাই গৈছে থিওৰিটি সন্ধিয়াৰ পৰা 1 ঘন্টা ইয়াতে তাতে 3 ঘন্টা क्या बात है रिकॉर्ड पे रिकॉर्ड चल रहा है
ओके दीपर बिलक केতিয়া रामसर साइट हिसाबे घोषणा होइसे प्लीज जनाबो गुड क्वेश्चन बताओ जल्दी बताओ आरो আছে নেকি আছে আৰু আছে 2002 সনত यस ओके वेरी गुड कॉटन कॉलेजिएट एच स्कूल फोर्स एग्जाम सेंटर ओके वेरी गुड सेंटरत आছো ৰাতি কি কৰি আছা সেন্টাৰত আশীৰ্বাদ কৰিব নিশ্চয় এক্সাম ভালে হ'ব টেনচন নকৰিবা ভগৱানৰ ওচৰত প্ৰাৰ্থনা আছে সকলোলৈ 2000 কোৱেশ্চন আজি আৰে নেই ভাই মেচিন থৰি হমে তেজপুৰ আহি পালো ভেৰি গুড লেটস টেক এ ব্ৰেক তা খাই লওক বোলে কোনে বনাব এতিয়া আপুনি সবকে চুকা কৰি পেলালে বোলে অসম ওকে এটা দেখে জুলি কাৰ কাৰ এক্সাম আছে কালি অহাকালি কোনে কোনে লগ ধৰিব বিচৰা জলদি কোৱা গোটেই ঢেকিয়াজুলি এতিয়া ঢেকিয়াজুলিতো 3-4টা চাগে চেণ্টাৰ আছে এটা আছে এলকেডি ঢেকিয়াজুলি এইচএস আৰু নেতাজী তিনিখন আছে নেকি চেণ্টাৰ ওকে কফি উইথ পৰীক্ষা মিত্ৰ ভেৰি গুড ভিজিট সিলেকশন ল'ব লাগিব তেতিয়াহে ওকে সো কাৰ ক'ত আছে ঢেকিয়াজুলিত নতুনখন 5খন জিলা আচ্ছা এলকেডি ওকে 4-5 জন আছে দেখোন লেটস সি যদি মই ৰাতিপুৱা উঠি যাব পাৰো এক্সামৰ কিমান সময় আগত যাব দিছে 1 ঘণ্টা 10টাৰ পৰা এক্সাম ন 10 to 12 ওকে লেটস স্টার্ট প্ৰথম ৰাষ্ট্ৰপতি ইজি কোৱেশ্চন কোন আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ওকে প্ৰথম ৰাষ্ট্ৰপতি আছিল ভাৰতৰ প্ৰথম প্ৰাইম মিনিষ্টাৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু নেক্সট প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল জৱাহৰলাল নেহৰু ওকে উইমেন মহিলা প্ৰধানমন্ত্ৰী কোন আছিল অসমৰ ভাৰতৰ সৰি সোনিয়া গান্ধী ইন্দিৰা গান্ধী সুষমা স্বৰাজ শিৱা পটেল ইন্দিৰা গান্ধী আছিল ৰাইট আৰু গোটেই বিশ্বৰ ভিতৰতে প্ৰথম মহিলা প্ৰধানমন্ত্ৰী কোন আছিল আৰু কোনখন দেশৰ আছিল মনত আছে গোটেই বিশ্বৰ ভিতৰতে শ্ৰীলংকাৰ আছিল নামটো কৈ দিয়া শ্ৰীমাবু ৰাইট শ্ৰীমাবু আছিল শ্ৰীলংকাৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰী ওকে চলো নেক্সট আৰু বেনজিৰ ভুট্টো আছিল পাকিস্তানৰ প্ৰথম মহিলা মাৰ্গাৰেটা থেচাৰ আছিল ব্ৰিটেইনৰ ইউকেৰ আৰু আমাৰ ইন্দিৰা গান্ধী আছিল who was the first women president প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন হৈছিল কোন দেশে যাদৱক 10 বছৰৰ বাবে চুক্তিবদ্ধ কৰিছে হা কোৱা কৰবা কোৱেশ্চন হয় प्रतिभा पाटिल द्रौपदी मुर्मू इंदिरा गांधी मीरा कुमार प्रतिभा देवी सिंह पाटिल ऑप्शन ए इज द करेक्ट आंसर द्वितीय हले द्रौपदी मुर्मू ओके কি হল ভাৰতৰ প্ৰথম নিউক্লিয়াৰ শক্তি কেন্দ্ৰ কত where was the india's first nuclear power plant প্ৰথমটো কত আছিল তাৰাপুৰ মহাৰাষ্ট্ৰ অপশন ডি ইজ দ কারেক্ট আনসার নিউক্লিয়ার পাওয়ার প্ল্যান্ট তারাপুর মহারাষ্ট্ৰত আছে ভাৰতৰ প্ৰথম ৰাজধানী কত আছিল কলিকতা দিল্লী মুম্বাই চেন্নাই ইয়েস কলিকতাত আছিল প্ৰথমত তাৰ পিছত দিল্লীলৈ 1911 চনত দিল্লীলৈ শিফট হৈছিল ওকে ৰেল পৰিবহন ভাৰতত কেতিয়া আৰম্ভ হৈছিল 1853 অপশন বি ওকে ডালাউজিৰ দিনত who was the first women speaker of লোকসভা লোকসভাৰ প্ৰথম মহিলা অধ্যক্ষ কোন আছিল ইন্দিৰা গান্ধী মেহৰা কুমাৰ প্ৰতিভা পটেল সোনিয়া গান্ধী what is the correct answer লোকসভাৰ মহিলা অধ্যক্ষ কোন আছিল মেহৰা কুমাৰ yes option number b is the correct answer এনে যদি সিম্পল খুদে লোকসভাৰ প্ৰথম অধ্যক্ষ কোন তেতিয়া জিবি মামলঙ্কৰ মহিলা বুলি খুদিলে মেহৰা কুমাৰ who was the first women governor of india okay governor of india প্ৰথম women governor কোন হৈছিল সৰোজিনী নাইডু আছিল অপশন বি is the correct answer উত্তৰ প্ৰদেশৰ okay next first women chief minister সুচেতা কৃপালানী উত্তৰ প্ৰদেশৰ which was the first political party of india প্ৰথম ৰাজনৈতিক দল কোনটো আছিল INC ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছ
ওকে 1885 এও হিউম প্ৰথম অধিৱেশন বম্বে উমেশ চন্দ্ৰ বেনাৰ্জী ফাৰ্ষ্ট ভাইচ প্ৰেসিডেন্ট অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি কোন হৈছিল হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ তো উপৰাষ্ট্ৰপতি কোন হৈছিল অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ সৰ্বপল্লী ৰাধাকৃষ্ণন ইণ্ডিয়াছ ফাৰ্ষ্ট কনষ্টিটিউয়েন্ট এছেম্বলি ফৰ্মড কনষ্টিটিউয়েন্ট এছেম্বলি এটো সংবিধান সভা ওকে সংবিধান সভাৰ বিষয়ে কৈছে তো কনষ্টিটিউয়েন্ট এছেম্বলি কেতিয়া ফৰ্মেশন হৈছিল 1946 ত সংবিধান সভা ভাৰতৰ প্ৰথমটো উপগ্ৰহ কোনটো আছিল ফাৰ্ষ্ট ইণ্ডিয়া স্যাটেলাইট অৰবিট ভাস্কৰা আৰ্যভট্ট ইনসাট 1A ভাৰতৰ প্ৰথম স্যাটেলাইট কোনটো আছিল আৰ্যভট্ট অপশন সি হ'ব কাৰেক্ট আনসাৰ 19 এপ্ৰিল 1975 উইথ দ্য হেল্প অফ ইউএছএসআৰ কসমছ 3M ৰকেটৰ পৰা পঠিয়াইছিল ওকে যদি খুদে গোটেই ডিএমএত খুদিছিল আৰু কৰাইছিল লাষ্ট জাস্ট বিফৰ দ্য এক্সামিনেশন বহুবাৰ কৰাইছিল যে গোটেই বিশ্বৰ ভিতৰত প্ৰথম কোনটো আছিল স্পুটনিক ৰাইট ৰাছিয়াই পঠাইছিল এক্সাক্ট কোৱেশ্চন টু ডিএমএৰ পেপাৰত আহিছে নেক্সট দিনা সো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ এটো হৈ গল চলো আৰু যদি খুদে কমিউনিকেশন স্যাটেলাইট তেনেহলে আপেল হু ওয়াজ দ্য ফার্স্ট উইমেন জাজ অফ সুপ্রিম কোর্ট অফ ইন্ডিয়া সুপ্রিম কোর্টৰ প্ৰথম জাজ কোন হৈছিল লেইলা সেট নে ফাতিমা বিবি এই দুজনৰ পৰা এজন হ'ব সো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ সুপ্রিম কোর্টত কোন ফাতিমা বিবি yes ফাতিমা বিবি is the correct answer option C ফাতিমা বিবি আৰু হাই কোর্ট লেইলা সেট okay who was the first governor of bengal বংগৰ প্ৰথম গভৰ্ণৰ কোন আছিল সো বংগৰ বুলি খুদিলে হেষ্টিং হ'ব আৰু ইণ্ডিয়াৰ বুলি খুদিলে বেন্টিক হ'ব ওকে অপশন বি ইজ দ্য কারেক্ট আনসার যদি খুদিলে হয় ফার্স্ট গভর্নর জেনারেল অফ ইন্ডিয়া দেন বেন্টিক ওকে হু ওয়াজ দ্য ফার্স্ট ইন্ডিয়ান টু উইন অস্কার অ্যাওয়ার্ড অস্কার পোৱা প্ৰথম ভাৰতীয় ব্যক্তি কোন সত্যজিৎ ৰয় ভানু আথেইয়া AR রহমান রেসল পুকুট্টি ভানু আথেইয়া মহিলা আছিল ইয়া অপশন নম্বৰ কত আছে অপশন বি ইজ দ্য কারেক্ট আনসার গান্ধী সিনেমাখনৰ কস্টিউম ডিজাইনৰ বাবে পাইছিল হু ওয়াজ দ্য ফার্স্ট ইন্ডিয়ান টু স্কোর ডাবল সেঞ্চুরি প্ৰথম কোন আছিল সচিন তেণ্ডুলকাৰ অবভিয়াস অপশন এ ইজ দ্য কারেক্ট আনসার হু ওন ইন্ডিয়াস ফার্স্ট অলিম্পিক টিম মেডেল গোল্ড এটো কোৱেশ্চনটো ৰং আছে ৰাইট সোণৰ পদক কোনটো খেলত আমি পাইছিল অলিম্পিকত প্ৰথমবাৰৰ বাবে 1928 চনত সামাৰ অলিম্পিক ওকে অলিম্পিকত আৰু যদি ইন্ডিভিজুৱেল অভিনৱ বিন্দ্ৰা পাইছিল আৰু টিম হিচাপত আমি হকিত আটাইতকৈ অধিকবাৰৰ বাবে আমি গোল্ড পাইছো সুধিব পাৰে কোনটো খেলত পাইছো প্ৰথম চাইনিজ পিলগ্ৰিমেজ কোন আছিল প্ৰথম চাইনিজ তীৰ্থযাত্ৰী চীনা তীৰ্থযাত্ৰী ফাহিয়ান আছিল yes অপশন এ ইজ দ্য কারেক্ট আনসার ফাহিয়ান প্ৰথমত আহিছিল ওকে চলো নেক্সট হু ওয়াজ দ্য ফার্স্ট চিফ ইলেকশন কমিশনার এসআই পেপাৰত অহা কোৱেশ্চন আগৰ দিনা এসআই দিনত কৰাইছিল নেক্সট দিনা পেপাৰত পাইছিল তেওঁলোকে বহু কেইটা কোৱেশ্চন হোৱাট ইজ দ্য কারেক্ট আনসার সুকুমাৰ সেন yes ওকে আগত যোৱা Who was the first Indian woman to go into space? মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় মহিলা কল্পনা চাওলা ওকে যদি খুদে ডাইৰেক্টলি খুদে তেনেহলে আনসাৰ কি হ'ব সুনিতা উইলিয়ামছ কেদিনমান আগতে তেওঁ ওপৰতে আছিল ৰাইট মহাকাশতে কেদিনমান আগতে আহি পাইছে উইথ দ্য হেল্প অফ যেটো হেৰি আছিল নাম কি আছিল এলন মাস্কৰ স্পেস এক্সৰ সহায়ত ওকে নাসাৰ লগত টাই আপত সো অপশন বি ইজ দ্য কল্পনা চাওলা ইজ দ্য কারেক্ট আনসার সুনিতা উইলিয়ামছ কেদিন আগতে ওকে সো যারা ডাইরেক্টলি যদি খুদে ফার্স্ট কোন গৈছিল তেনেহলে কি হ'ব ফার্স্ট মহিলা কোন আছিল তেতিয়া আনসার কি কৰিবা আৰু অলপ আছে তাৰ পিছত সমাপ্ত কৰি দিম আড়াইশৰ পিছতে সমাপ্ত কৰি দিম ওকে বহুত পঢ়িছা আৰু অলপ ৰেষ্টও ল'ব লাগিব সো ইমান ভ্যালেন্টিনা তেৰেস্কোভা আছিল yes মনত ৰাখিব প্ৰথম পুৰুষ বুলি ক'লে ইউৰি গাগাৰিন আৰু নীল আৰ্মষ্ট্ৰং চন্দ্ৰলৈ যোৱা আৰু ভাৰতৰ পৰা আছিল Rakesh Sharma. Who was the first woman to climb Mount Everest? So yate so first Indian hobo Basundri Pal hobo yes option A is the correct answer Khontuk Jadhav dubar ke ei question to DME paper ot aisile direct question asile okay exact question asile and gote biশ্বৰ পৰা প্ৰথমত কোন গৈছিলে Mount Everest আৰোহণ কৰা প্ৰথম মহিলা গোটেই বিশ্বৰ ভিতৰত
Junko Tabei. Yes, okay. Name the Indian who won the Miss Universe crown for the first time. Miss Universe জয়ী হোৱা প্ৰথম ভাৰতীয় কোন আছিল? So what is the correct answer? Susmita Sen. Yes, very good. First Chief Justice of India, Supreme Court. Supreme Court প্ৰথম মুখ্য ন্যায়াধীশ কোন হৈছিল? এটো যোৱাকালিও পেপাৰখনতে আছিল। H.J. Kenia. Hiralal J. Keson Das, Justice H.J. Kenia. Option A is the correct answer. Who is called the first female teacher of India? So female teacher প্রথম মহিলা শিক্ষয়িত্ৰী কাক বুলি কোৱা হয়? সাবিত্ৰীবাই ফুলে, right? Option B is the correct answer. Who was the first Indian to receive Nobel Prize in Medicine? Okay, medicine not Nobel পোৱা প্ৰথম ভাৰতীয় ব্যক্তি কোন আছিল? জলদি কোৱা। Option B, Hargobind Khurana. Yes. Okay. আৰু অমৰ্ত্য সেন তো জানে ইকোনমিক্স। Who was the first সত্যজিৎ ৰে তো অস্কাৰ পাইছিল? Who was the first Indian to reach the South Pole? South Pole পোৱা South Pole কোনে ডিসকভাৰ কৰিছিল? এই কোৱেশ্চনটো খুদে, ৰাইট? আমুণ্ড সেন, ৰৱাল্ড আমুণ্ড সেন। ইয়াত কৰিছে প্ৰথম ভাৰতীয় ব্যক্তি কোন আছিল যিজন সাউথ পোলত গৈছিল? জেকে বাজাজ। ওকে, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। জেকে বাজাজ, কৰ্নেল জেকে বাজাজ। In which year was the first Asian Games held in India? ভাৰতত এছিয়ান গেমছ কেতিয়া আয়োজন হৈছিল? So what is the correct answer? 1951 প্ৰথম অধিৱেশনটো ইণ্ডিয়াতে হৈছিল। লাষ্ট এছিয়ান গেমছ কত হৈছিল? কেদিন 2026 কত হ'ব? নিউ দিল্লীত হৈছিল। এক্স্যাক্টলি দিল্লীত হৈছিল তেতিয়া। পারফেক্ট। 2026 জাপান নাগোয়া, মনত ৰাখিব, খুদিব পাৰে জাপান। চলো নেক্সট। Who was the first women chief justice of High Court in India? High Court কোন আছিল? So option C is the correct answer. High Court Leela Seth. Dihing Patkai festival is celebrated at Dihing Patkai festival কত উদযাপন কৰা হয়? Dihing Patkai festival কত উদযাপন কৰা হয়? হ'ব লাগে, yes, আৰু বেছি নাই, তাৰপিছত সমাপ্ত হ'বই। So what is the correct answer? কত হয়? Option D, তিনিচুকীয়াত Dihing Patkai festival. Okay. Kamrupi art is famous for. So Kamrupi art কিহৰ বাবে? Woodwork, weaving, metal craft, terracotta. Terracotta বাবে ধুবুৰী, হয় না নাই? মেটেলৰ বাবে যিবিলাক আমাৰ ব্ৰাছ মেটেল, ব্ৰঞ্জ, এইবিলাক খটেবাৰী। Okay, so what is the correct answer? Kamrupi art is famous for. Yes. কাঠৰ কামটো নহব। কোৱেশ্চনটো ইয়াতে পাৰফেক্ট হোৱা নাই, ৰাইট? কামৰূপী কোনটো আৰ্টৰ বিষয়ে কৈ আছে? স্কিপ কৰা কোৱেশ্চনটো। ৰিগডো ইজ এ টাইপ অফ ডেশ অফ ডিমাছা ট্ৰাইব। ৰিগডো হৈছে ডিমাছা জনজাতিৰ এক ডেশ প্ৰকাৰ। ৰিগডো কি হয়? কেপ হয়, শাৰ্ট হয়, মাফলাৰ হয়, ক্লথ হয়? So what is the correct answer? মাফলাৰ হয়। Yes. Okay. ৰিজামফান ইজ এ ড্ৰেছ অফ। ৰিজামফাৰ কাৰ হয়? ডিমাছা সকলৰ হয়। Which is Assamese traditional weaving culture? আমাৰ অসমীয়া ট্ৰেডিশনাল কোনটো হয়? হেন্ডিক্ৰাফট, এৰি ৱেভিং, কটন প্ৰডাকশন, সিল্ক ৱেভিং। তো কোৱেশ্চনটো আননেচেসাৰি হৈছে, স্কিপ কৰা। নাহে, সিল্ক ৱেভিং। Where is Assam's famous silk produced? এইটো ইম্পৰ্টেণ্ট হয়। সিল্ক কত পোৱা যায় অসমত ফেমাছ? মুগা। Yes. DGP নম্বৰ কি আহিছে? গোল কুৱেশ্চন। অপশ্যন ডি। চলো নেক্সট। ওজাপালি ডেন্স হুইচ ইজ নট এ ফৰ্ম অফ ওজাপালি ডেন্স। কোনটো ওজাপালিৰ ফৰ্ম নহয়? অ'কে, তো চাই লোৱা অপশ্যনসমূহ আৰু এনচাৰটো কৰিবলৈ চেষ্টা কৰা। ডিজেপি কিমান নম্বৰ আছামৰ হয়? ডিজেপি নম্বৰ কিমান আছিলে চাই লোৱা, কিমান হ'ব? 16। চেক কৰাচোন এবাৰ ডিজেপি নম্বৰ কিমান আছিলে। Okay, so what is the correct answer? কোনটো ফৰ্ম নহয়? Yes, হিতায়নি। Yes, C যিসকল আহিছে, very good. The Assamese philosophical folk song based on human life. Okay, মানৱ জীৱনৰ ওপৰত ইয়াক কি বুলি কোৱা হয়? টোকাৰী গীত। Option C is the correct answer. Okay, how is traditional Assamese silk produce? কেনেকৈ যেটো আমাৰ হেৰি সিল্ক মুগা উৎপাদন কৰা হয়? বীজ,
মৌমাখিৰ পৰা, ফিছৰ পৰা, ৰেচমৰ পৰা, গছৰ পাতৰ দ্বাৰা। সো সিল্ক ওয়ার্মসৰ পৰা, ৰাইট? পলুৰ পৰা। অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ। Which is the traditional household craft of Assam? Household craft কোনটো হ'ব? Bamboo and cane craft. Option C is the correct answer. Right? Bamboo and cane craft. বাঁহৰ আৰু বেতৰ কাম বা বেত। ট্ৰেডিশনাল মেটেল কোনটো হয়? ট্ৰান্সলেশন আটাইকেইটা ৰং কি হৈ আছে এটা ব্ৰঞ্জন ব্ৰাছ মেটেল, ৰাইট? খৰঠেবাৰী। The person who recites the slok, sings, recites, explains the various stages of bhavna is called. ইয়াক কি বুলি কোৱা হয়? ভাওনাৰ সময়ত যিজন ব্যক্তিয়ে গান গাই নৃত্য কৰে, ৰাইট? সো তেওঁক কি বুলি কোৱা হয়? সূত্ৰধৰ বুলি কোৱা হয়। আচ্ছা, ইয়েছ। নেক্সট, দা পৰ্বতীয়া ষ্টোন টেম্পল ক'ত আছে? দ পৰ্বতীয়া ক'ত আছে? তেজপুৰত, শোণিতপুৰ। ইয়েছ, শোণিতপুৰ বা তেজপুৰ থাকিব অপশ্যন। এইটো সোধে, বহুবাৰ সুধিছে। হু ইজ নন অসম কেশৰী বুলি কাক কোৱা হয়? অসম কেশৰী ছদ্মনাম বা উপনাম কাৰ আছিলে? অসম কেশৰী কাৰ আছিলে? আনন্দচন্দ্ৰ আগৰৱালা, অম্বিকাগিৰি ৰায়চৌধুৰী, আনন্দচন্দ্ৰ বৰুৱা, আনন্দৰাম ঢেকীয়াল ফুকন। অপশ্যন বি সকলোৰ পৰা আহিছে। অপশ্যন বিত কোন আছে? ইয়েছ, ভেৰি গুড, অম্বিকাগিৰি ৰয়চৌধুৰী। পুৱামক্কা ইজ সিচুৱেটেড ইন উইচ হিল? পুৱামক্কা কোনখন পাহাৰত আছে? পুৱামক্কা। ওকে, সো 150 250 সমাপ্ত কৰি দিম। সো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? অপশ্যন বি সকলোৰ পৰা আহিছে, গৰুৰাচল পাহাৰত আছে। ভেৰি গুড। হয়গ্ৰীব মাধৱ টেম্পল সিচুৱেটেড এট হুইচ প্লেচ? হয়গ্ৰীব মাধৱ মন্দিৰ ক'ত আছে? শুৱালকুছি, হাজো, পলাশবাৰী, ছয়গাঁও। ওকে, সো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? অবভিয়াছ হয়, হয়গ্ৰীব মাধৱ টেম্পল ক'ত আছে? হাজোত আছে। বৰগংগা ৰক ইনস্ক্ৰিপশ্যন ইজ ফাউণ্ড ইন? বৰগংগা ৰক ইনস্ক্ৰিপশ্যন ক'ত পোৱা গৈছিলে? ৰাইট, সো নগাঁৱত পোৱা গৈছিলে বৰগংগা। ওকে, ইয়েছ, নগাঁও ইজ দ্য কাৰেক্ট আনসাৰ। Which is the traditional musical instrument of Assam? Which is a khul, tabla, kharod, sehenai? Traditional কোনটো ব্যৱহাৰ কৰা হয়? Yes, option A is the correct answer. কি হৈছে? কি কোৱেশ্যন ৰখি আছে বাৰে বাৰে। Which is the traditional game of Assam? অসমৰ ট্ৰেডিশনেল গেম খেল কোনটো হয়? কবাডী, দুচাকি, ফুটবল, হকি। 1000 লাগে। আৰে, ৰাতিপুৱা গৈ এক্সামত টোপনি মাৰি দিবা পিছত। যিমান শিকিছা শিকিছা আৰু। So what is the correct answer? B. Okay, yes, okay, ঢোপ খেল বুলি কোৱা হয়। Okay. Okay, ডিজিবি কিমান নম্বৰ চাই দিব লাগিব। অশ্বক্লান্ত টেম্পল ইজ লোকেটেড ইন? অশ্বক্লান্ত মন্দিৰ ক'ত আছে? নৰ্থ গুৱাহাটী। ৰাইট, অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ। উত্তৰ গুৱাহাটীত আছে অশ্বক্লান্ত বা অশ্বক্ৰান্ত বুলিও কোৱা হয়। Where was the famous Assamese singer Dr. Bhupen Hazarika born? Dr. Bhupen Hazarikar জন্ম ক'ত হৈছিলে? তেজপুৰ, শিৱসাগৰ, ধুবুৰী, শদিয়া। ভূপেন হাজৰিকাদেৱৰ জন্ম ক'ত হৈছিলে? ওকে, ভেৰি গুড, অপশ্যন শদিয়া আহি আছে। পাৰফেক্ট। আৰু কৰিব মন আছে নেকি? ওকে, সো বহুত কৰিছা, 250 কৰাই দিছোঁ আজি। সো ডিজিপি কিমান নম্বৰ? এক ছেকেণ্ড চাই দি আছোঁ। আছাম ডিজিপি পাৰমিত সিং। ইয়াত কোনো ৰেংক দেখোন মেনশ্যনেই নাই, কিমান নম্বৰ আছিলে।
13th ওকে 13 নম্বৰ হ'ব 13 নম্বৰ ৰেংকত আছে ওকে 300 লাগে এতিয়া ৰেষ্ট কৰা আৰু কৰি লাভ নাই ৰাইট বেছি এতিয়া দিমাগক প্ৰেছাৰ দিও লাভ নাই এতিয়া আৰু যিমান পঢ়িছা এতিয়া দিমাগটোত অলপ ৰেষ্ট দিয়া নহলে অহাকালি গৈ আকৌ কি হ'ব প্ৰবলেম ক্ৰিয়েট হ'ব ওকে সো ইমানখিনি আজিৰ কাৰণে আমি যিমান পাৰো আমি আমাৰ বেষ্ট দিবলৈ চেষ্টা কৰিছো ওকে সো উই হেভ গিভেন আমাৰ যিমান পাৰো 19 ডেজ ম্যাৰাথন আৰম্ভ কৰি ওকে ইয়াৰ আগতে বহুত পেপাৰ তাৰ পিছত 9খন মক টেষ্ট কৰাই দিছো প্ৰবাবলি যদি যিমানে চেনেল চোৱা যত অসম পুলিচৰ বাবে ইমান কন্টেন্ট কোনেও দিয়া নাই যত পৰীক্ষা মিত্ৰত বা ইমান ইম্পৰ্টেন্স লৈ অসম পুলিচৰ বাবে ইমান পৰিশ্ৰম সাথে ইয়াতেই কৰা হৈছে ওকে সো নেক্সট এতিয়া আমাৰ হাতত যিমান আছিল যিমান পসিবিলিটি আছিল ম্যাথছ হোক জি হোক ওকে সো সব দি দিছো এতিয়া তোমালোকৰ ওপৰত ডিপেন্ড কৰে অহাকালি কেনেকৈ পাৰফৰ্ম কৰা হেতুৱে আমাৰ ওপৰত ওকে লাষ্ট আৰু এতিয়া নিজৰ বেষ্ট দিবৰ সময় নিজৰ বেষ্ট দিব সদায় আৰু নিজকে শান্ত ৰাখিব এক্সাম হলত গৈ ৰাইট বেছি মানে কি কৰে সলভ কৰাৰ সময়ত স্পেশালি ধৰি লওক ম্যাথছ ইফালে সিফালে কথা পাতি নাথাকিব কি হয় কথা পাতিব মই মানা কৰাৰ মিনিংটো কি হয় কাৰণ এনেই বহুত কেঁচা হয় বহুত ম্যাথছত কথা পাতি থাকিলে সৰু সৰু মিস্টেকবোৰ হৈ থাকে গতিকে একে মনত এনসাৰবোৰ কৰি যাব লাষ্টত লাগে যদি নিজৰ বন্ধু বান্ধৱ আছে ওকে ক'ব নহয় সেই বস্তুবোৰ ওকে সো একেবাৰে একে মনত এনসাৰ কৰিব একে মনত মাৰ্কিং কৰিব ধুনীয়াকে আৰু অহাকালি এটা গুড নিউজ আমি পাম বুলি আশা ৰাখিছো যেটো আমাৰ যিমান ৰিসাৰ্চ হ'ব লগা আছিল হৈ গল এটা পেপাৰখনৰ ওপৰতে ডিপেন্ড হ'ব ওকে সো থ্যাংক ইউ এভৰিওয়ান ইমান দিন ক্লাছত অহা বাবে ওকে সো নেক্সট অনওয়ার্ডস আগন্তুক দিনবোৰত আকৌ লগ পাম বেলেগ ক্লাছত বহুত ধন্যবাদ সকলোক ক্লাস জয়েন কৰাৰ বাবে আৰু যোৱাৰ আগতে সকলোৱে আজি এটলিষ্ট নিজৰ মন্তব্য দি যাব ইমান দিন পৰীক্ষা মিত্ৰত ক্লাস কৰি কেনে পালে নিজৰ এক্সামৰ বাবে কিবা সহায় হৈছে নে নাই আমি কিবা আপোনালোকক হেল্প কৰিব পাৰিছো নে নাই লাগিলে এটো পেইড হোক বা আমাৰ ইউটিউবতেই হোক ওকে যেহেতু সকলোৱে তো পেইড লব পৰা নাই আমি ইউটিউবতো কন্টেন্ট ৰেগুলাৰলি এটাকে ক্লাস দি আছিলো হয় না নাই আপোনালোকৰ বাবে সো আজি এটা নিজৰ মন্তব্য দি যাব কেনে পাইছে বা আমি কিমান সহায় কৰিব পাৰিছো হেতু আমি চাব বিচাৰো কমেন্ট সেকশনত ওকে নিজৰ বেষ্ট দিবা বহুত দিনৰ ওকে বহুত ধন্যবাদ বহুত শিকিলো উপাধৰা থ্যাংক ইউ উপাধৰা থ্যাংক ইউ এভৰিওয়ান ওকে সো 4 months ৰেগুলাৰ সুকাফ ভেৰি গুড আশীৰ্বাদ কৰিব নিশ্চয় ভগৱানে সহায় কৰিব সকলোক ওকে নেতাজী বিদ্যা মন্দিৰ হাই স্কুলত ঢেকেজুলি আহিব প্লিজ আচ্ছা ওকে ওকে মোৰ ফোন নম্বৰটো আছে নহয় ৰাতিপুৱা এক্সামত সোমোৱাৰ আগতে যদি মই যাও এবাৰ ফোন কৰি লও ফোন নম্বৰ আছে না নাই যদি মই ঢেকেজুলি যাও যেহেতু 3-4টা সেন্টাৰ আছে একেলগে তাতে কিটা যোৱা পসিবল নহব কেতিয়াবা কোনটোত যাম সেন্টাৰৰ বাহিৰত লগ পাম তেতিয়া ওকে সো ফোন নম্বৰটো সাগে আছে এটো ওপৰত ফ্ল্যাশ হৈ আছে यस আপোনাৰ নিচিনা কাৰো পৰা নাপাও থ্যাংক ইউ আপোনাক বহুত ভাল পাও আৰু নিউ কোর্স লম থ্যাংক ইউ ভেরি গুড শিব এপি বাখা নাই ওকে ওকে কমেন্ট সেকশন দি যাব ওকে চলো এতিয়া আৰামসে ভাত পানী খাই টোপনি যাওক ওকে ৰেষ্ট কৰক আৰু মোবাইল ঘাটিব নালাগে আজিৰ দিনটো ৰেষ্ট দিয়ক ব্ৰেইনক অহাকালি গৈ ফ্ৰেশ মাইন্ডত এক্সাম দিয়ক আৰু চিন্তা কৰিব নালাগে সকলোৰ এক্সাম ধুনিয়া হ'ব ভালে হ'ব হেতু আশাৰে আমি আজিৰ ক্লাসটো ইয়াতেই সামৰিছো বা এই এটা চ্যাপ্টাৰ সকলোৰ বহুতে হৈ যাব চাকৰি পাই যাব তেওঁলোকৰ বাবে এটা চ্যাপ্টাৰ সম্পূৰ্ণ আজিৰ কাৰণে কেতিয়াবা আমি কৰবাত লগ পাম যেহেতু দুনিয়াটো গোল হয় ৰাউন্ড হয় হয় না কৰবাত নহলে কৰবাত লগ পাম তেতিয়া আমি আকৌ সেই যদি কৰবাত কোনোবাই মোক দেখা পায় নিশ্চয় মাতিব যে আমি একেলগতে ক্লাস কৰিছিলো ইমান দিন বঢ়িয়া লাগিছে ওকে মাতিবলৈ কুণ্ঠাবোধ নকৰিবা মই সদায় মানে ভাল পাওঁ যদি কোনোবাই মোৰ লগ আমাৰ ক্লাছৰ পৰা আহে মজা লাগে তেতিয়া লগ পালে কাৰণ চোৱা মই ইয়াতে বহি আছো তুমি কত বহি আছা কোনোদিন ভাবিছিলা নেকি এনেকে যে আমি একেলগে ক্লাস কৰিম বুলি ইমানজন নো ৰাইট কোনো চান্সই নাই যেতিয়া এই একচুয়ালি ক'ব গলে ভাৰ্চুৱেল ক্লাস হয় ভাৰ্চুৱেল ক্লাছৰ পৰা আমি ফিজিক্যালি লগ পাওঁ বহুত বঢ়িয়া লাগে বহুত মজা লাগে হয় নাই ওকে চলো থ্যাংক ইউ এভৰিওয়ান ক্লাসটো ইয়াতে সামৰিছো সকলোৰ এক্সাম ভালে হোক কুশলে যাওক এই শুভকামনাৰে আজিৰ ক্লাসটো সামৰিছো ধন্যবাদ সকলোক ক্লাসটো জয়েন কৰাৰ বাবে জয় অসম থ্যাংক ইউ এভৰিওয়ান